নমস্কাৰ আজি সবিশলৈ মই শান্তনু মহন্তই স্বাগতম জনাইছোঁ বন্ধু যেতিয়া শত্ৰু হয় পৰিণাম ভয়াৱহ হয় নেকি সেই প্ৰসংগ আজি ৰাজনৈতিকভাৱে উত্থাপিত হৈছে যদিও ৰাজনীতিত কোনো স্থায়ী বন্ধু নাই বা শত্ৰু নাই এখন বিস্ফোৰক সংবাদমেল পঞ্চায়ত নিৰ্বাচনৰ যি ধাম ধুই আমি তাৰ মাজতে আজি এখন বিস্ফোৰক সংবাদমেলৰ আয়োজন কৰিছিল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু এই সংবাদ মেলখনতে কেতবোৰ গুৰুত্বপূৰ্ণ প্ৰসংগ বা কেতবোৰ বিস্ফোৰক মন্তব্য আগবঢ়াইছে তাৰ লগতে আজি আক্ৰমণাত্মক হৈ পৰিছিল মিত্ৰ অগপৰ প্ৰতি বহুদিনৰ মূৰত মৌনতা অৱলম্বন কৰাৰ মূৰত আজি মুখ মেলিছে আৰু এটা কথা উল্লেখ কৰিছে যে পঞ্চায়তৰ ৰণাংগণত এতিয়া তেওঁলোক নিজে নামি পৰিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল প্ৰচাৰ অভিযানত নামিব বিজেপিৰ ৰাজ্যিক সভাপতি নিজে প্ৰচাৰ অভিযানত নামিব আৰু ব্যতিক্ৰম নহ'ব চাগে হিমন্ত বিশ্ব শৰ্মাও নিজে প্ৰচাৰ অভিযানত নামিব কিন্তু তাৰ পূৰ্বে অসম গণ পৰিষদে যিহেতু এইবাৰ মিত্ৰ মিত্ৰতা কৰা নাই নিজাববীয়াকৈ নিৰ্বাচনত অৱতীৰ্ণ হৈছে সেই মুহূৰ্তত কিন্তু অসম গণ পৰিষদক কেতবোৰ কেতবোৰ বিস্ফোৰক অভিযোগ উখাপন কৰিছে অসম গণ পৰিষদৰ বিৰুদ্ধে আৰু উল্লেখ কৰিছে যে মিত্ৰৰ ধৰ্ম এক প্ৰকাৰ ভংগ কৰা বুলিয়ে তেখেতে উল্লেখ কৰে কৰিছে লগতে সেই ধৰণৰ মন্তব্য আগবঢ়াইছে যে যি নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে অসম গণ পৰিষদে আন্দোলন কৰি আছে বিৰোধিতা কৰি আছে আৰু নিৰ্বাচনী প্ৰচাৰ সভাসমূহত সেই ইছ্যুটো দাঙি ধৰিছে এই ইছ্যু দাঙি ধৰাৰ বাবে বা বিৰোধিতা কৰাৰ বাবে কোনো ধৰণৰ নৈতিক অধিকাৰ নাই তাৰ লগতে মিত্ৰতাৰ পৰা আৰম্ভ কৰি বিগত বিধানসভা নিৰ্বাচনৰ মিত্ৰতাৰ পৰা আৰম্ভ কৰি আজিৰ মিত্ৰতা আৰু অনাগত সময়ত কি হ'ব পাৰে সাম্প্ৰতিকভাৱে বিভিন্ন প্ৰসংগ উত্থাপন কৰিছে আৰু এই প্ৰসংগবোৰ যদি এটা লাইনত গুচি যায় তেনেহ'লে অনাগত দিনত অসমৰ ৰাজনীতিৰ প্ৰসংগটো আহিব হিমন্ত বিশ্ব শৰ্মাৰ যিবোৰ আক্ৰমণ অসম গণ পৰিষদক মিত্ৰ শক্তিক সেই আক্ৰমণৰ প্ৰত্যুত্তৰ তাৎক্ষণিকভাৱে আজি দিব অসম গণ পৰিষদে অসম গণ পৰিষদৰ দুগৰাকীকৈ মুখপাত্ৰই আজি হিমন্ত বিশ্ব শৰ্মাৰ যি প্ৰত্যাহ্বান বা আক্ৰমণ সেই আক্ৰমণৰ প্ৰত্যাক্ৰমণেই হওক বা প্ৰত্যুত্তৰে হওক আজি ষ্টুডিঅ'ৰ মজিয়াত প্ৰাগ নিউজৰ জৰিয়তে অসমবাসীৰ সন্মুখত দাঙি ধৰিব দুগৰাকীকৈ মুখপাত্ৰ আমাৰ মাজত উপস্থিত আছে অসম গণ পৰিষদৰ মই দিলীপ বাটগিৰ ডাঙৰীয়াক স্বাগতম জনাইছোঁ ষ্টুডিঅ'ৰ আমাৰ এই বিশেষ অনুষ্ঠানৰ মাজলৈ লগতে লখিমপুৰৰ পৰা আমাৰ লগত উপস্থিত থাকিব আন এগৰাকী অসম গণ পৰিষদৰ মুখপাত্ৰ তুলাৰাম গগৈ তেখেতক আমি স্বাগতম জনাম অনুষ্ঠানৰ মাজলৈ গতিকে দুগৰাকীকৈ মুখপাত্ৰই হিমন্ত বিশ্ব শৰ্মাই যি মন্তব্য দিব সেই মন্তব্যৰ প্ৰত্যুত্তৰ দাঙি ধৰিব আৰু সামগ্ৰিকভাৱে ঘটনাাক্ৰমৰ বিশ্লেষণ দাঙি ধৰিব ৰাজনৈতিক বিশ্লেষণ অনাগত সময়ত কি হ'ব পাৰে বা আজি এই হিমন্ত বিশ্ব শৰ্মাৰ যি প্ৰত্যাহ্বান মিত্ৰ অসম গণ পৰিষদৰ পঞ্চায়ত নিৰ্বাচনত কি ধৰণৰ প্ৰভাৱ পৰিব পাৰে জ্যেষ্ঠ সাংবাদিক হাইদৰ হোচেন ডাঙৰীয়া উপস্থিত আছে এই বিশ্লেষণ আগবঢ়াবলৈ আমি আপোনাকো স্বাগতম জনাইছোঁ মোৰ সতীৰ্থ সাংবাদিক উৎপল বৰা উপস্থিত থাকিব শিৱসাগৰত কিছু তৃণমূল পৰ্যায়ৰ কৰ্মী উপস্থিত আছে আচলতে হিমন্ত বিশ্ব শৰ্মাৰ এই প্ৰত্যাহ্বানে অগপৰ তৃণমূল পৰ্যায়ৰ কৰ্মীসকলৰ মাজত কি ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে সেই দৃশ্য দাঙি ধৰিব উৎপলে কিন্তু আমি প্ৰথমতে দেখুৱাব বিচাৰিছোঁ দৰ্শকসকলক প্ৰাগ নিউজৰ আচলতে যিখন বিস্ফোৰক সংবাদমেলৰ কথা কৈছিলোঁ আজি দীৰ্ঘ বিৰতিৰ মূৰত হিমন্ত বিশ্ব শৰ্মাই কি ধৰণে মিত্ৰ অগপক আক্ৰমণ কৰিলে সেই দৃশ্য আমি কিয় আপোনালোকক দেখুৱাই ল'ম পৰৱৰ্তী সময়ত আমি সেই সম্পৰ্কে কথা পাতিম প্ৰত্যুত্তৰ দিব অগপই কিন্তু প্ৰথমতে চাওঁ আহক এই দৃশ্য ভাৰতীয় জনতা পাৰ্টীয়ে আপোনালোকে জানে যে আমাৰ মাজুলী আৰু নলবাৰী দুয়োখন ৰাজ্যিক কাৰ্যনিৰ্বাহকতে আমি গণ পৰিষদ দলৰ লগত মিত্ৰ মিত্ৰতা কৰা সপক্ষে আমি কথা কৈছিলো আৰু শেষলৈ গৈ যিকোনো কাৰণতে নহওক কিয় এই মিত্ৰতা সম্ভৱ নহ'ল পৰৱৰ্তী সময়ত আমি দেখা পাইছো যে গণ পৰিষদ দলে তেওঁলোকৰ প্ৰচাৰ অভিযানৰ সময়ত বা বিভিন্ন সময়ত নাগৰিকত্ব আইনখনৰ কাৰণেই ভাৰতীয় জনতা পাৰ্টীৰ লগত মিত্ৰতা কৰিব পৰা নাই বুলি তেওঁলোকে উল্লেখ কৰিছে আৰু বিভিন্ন সময়ত ৰাজহুৱা মঞ্চত বা ৰাইজৰ মাজত গৈ তেওঁলোকে এই বিলখনৰ ওপৰতো ভাৰতীয় জনতা পাৰ্টীক প্ৰত্যক্ষ আক্ৰমণ কৰা দেখা গৈছে গণ পৰিষদ দল আমাৰ মিত্ৰ দল আমি তেওঁলোকক প্ৰত্যাক্ৰমণ বা তেওঁলোকক আমি প্ৰত্যাক্ৰমণ কৰাৰ কথা চিন্তা কৰা নাই বা আৰু সেইটো আমি নৈতিকভাৱে উচিত বুলি আমি নাভাবো কিন্তু গণ পৰিষদ দলৰ কেইগৰাকীমান বিধায়ক বিশেষকৈ নাহৰকটীয়াৰ বিধায়ক বা আন কিছু স্থানত তেওঁলোকে ৰাজহুৱাভাৱে যি কংগ্ৰেছ দলৰ সপক্ষে বা কংগ্ৰেছ দলৰ লগত আওপকীয়া মিত্ৰতাৰ যিটো ইংগিত দিছে বিশেষকৈ নাহৰকটীয়া বিধায়ক নৰেন সোণোৱাল ডাঙৰীয়াৰ বক্তব্যত গণ পৰিষদ আৰু কংগ্ৰেছৰ যি আওপকীয়া মিত্ৰতাৰ সংকেত দিছে বা বিভিন্ন স্থানত দুই এটা বিধানসভা সমষ্টিত ফিল পৰ্যায়ৰ পৰা গণ পৰিষদ আৰু কংগ্ৰেছৰ যি এক আওপকীয়া মিত্ৰতাৰ বাতৰি আমালৈকে আহিছে তাক আমি গভীৰ উদ্বেগেৰে সৈতে আমি লক্ষ্য কৰিছো আমি বিচাৰো যে কংগ্ৰেছ আমাৰ উমৈহতীয়া শত্ৰু এ আই ডি এফ আমাৰ জাতীয় শত্ৰু আৰু আমাৰ মাজত কিছু ইছ্যুভিত্তিক মনোমালিন্য থাকিলেও আমাৰ সামগ্ৰিক লক্ষ্য হোৱা উচিত যে অসমত কংগ্ৰেছ আৰু এ আই ডি এফে যাতে পুনৰ মূৰ দাঙি উঠিব নোৱাৰে গণ পৰিষদৰ নেতৃত্বত মই আহান জনাম অনুৰোধ জনাম ভাৰতীয় জনতা পাৰ্টীৰ হৈ যে এই নিৰ্বাচনত আমাৰ বন্ধুত্বপূৰ্ণ প্ৰতিদ্বন্দ্বিতাৰ পিছতো আমি যাতে আমাৰ সৰ্বতো প্ৰকাৰৰ প্ৰচেষ্টা কংগ্ৰেছ আৰু এ আই ডি এফক পৰাস্ত কৰাত আমি যাতে মনোনিৱেশ কৰোঁ আৰু কংগ্ৰেছ আৰু এ আই ডি এফকে আমি উমৈহতীয়া শত্ৰু হিচাপে লৈ আমি যাতে আগবাঢ়িব পাৰোঁ কাৰণ অসমৰ কংগ্ৰেছ দলৰ উত্থান বা অসমত এ আই ডি এফ দলৰ উত্থান আমাৰ জাতীয় স্বাৰ্থৰ পৰিপন্থী আৰু তেওঁলোকক আমি দুয়োটা দলেই সমগ্ৰ শক্তিৰে আমি বিৰোধিতা কৰা উচিত মই ভাবোঁ যে নাহৰকটীয়াৰ বিধায়কৰ যি বিবৃতি সেই বিবৃতিত গণ পৰিষদ দলৰ ৰাজ্যিক নেতৃত্বই জৰিমনা দিব আৰু তেওঁৰ বিৰুদ্ধে যি ধৰণে ব্যৱস্থা ল'ব লাগে সেই ধৰণে ব্যৱস্থা ল'ব তাক আমি আশা কৰো নাগৰিকত্ব আইনৰ ওপৰতো আমি ভাবো যে অসমৰ দল সংগঠনে বিভিন্ন সময়ত মত প্ৰকাশ কৰিছে সপক্ষে বিপক্ষে দুয়োটা কথা আহিছে আৰু জে পি চিত যিহেতু সকলো ৰাজনৈতিক দলৰে ব্যক্তি আছে গতিকে নিশ্চয় দেশৰ আৰু ৰাইজৰ স্বাৰ্থত অসমৰ স্বাৰ্থত ভাৰতৰ স্বাৰ্থত আৰু ৰাইজৰ স্বাৰ্থত জে পি চিয়ে সুস্থ সিদ্ধান্ত ল'ব আৰু ভাৰতৰ সংসদেও এই ক্ষেত্ৰত সুস্থ সিদ্ধান্ত ল'ব কিন্তু গণ পৰিষদ দলে নাগৰিকত্ব অধিকাৰ আইন বিৰোধিতা কৰা তেওঁলোকৰ নৈতিক অধিকাৰ এইকাৰণেই নাই কাৰণ আমি সকলোৱে জানো যে একাৱন্ন চনৰ পৰা এসত্তৰ চনলৈ অসমৰ কোটি কোটি মই কোটি কোটি শব্দটো এইকাৰণেই কৈছো কোটি কোটি বুলি ক'লে তিনি কোটিৰ ওপৰত গুচি যাব কিন্তু ইম'চনটো বা তাৰ যিটো ভাৱ তাক মই আনিবৰ কাৰণে কৈছো যে অসমৰ লাখ লাখ একাৱন্ন চনৰ পৰা এসত্তৰ চনৰ ভিতৰত অহা বিদেশী যদি আমি পঞ্চাছ লাখো ধৰি লওঁ আৰু তেওঁলোকৰ সতি সন্ততি আজিৰ দিনলৈকে যদি আমি মৃত জীৱন্ত সকলো ব্যক্তিক আমি ধৰি লওঁ অসমত অতি কমেও এক কোটি অনুপ্ৰৱেশকাৰীক ভাৰতীয় নাগৰিকত্ব দিয়া হৈছিলে গণ পৰিষদ দলৰ সেইসমৰ নেতৃত্বই স্বাক্ষৰ পৰা অসম চুক্তিৰ কাৰণে কাৰণ একাৱন্ন চনৰ আন্দোলনৰ কাৰণে নশ শ্বহীদে প্ৰাণ দিছিলে নশ শ্বহীদে জীৱন ত্যাগ কৰিছিলে একাৱন্ন চনৰ ভিত্তি বৰ্ষ বিচাৰি গণ পৰিষদ দলৰ নেতৃত্বত ঊনৈশশ ঊনানব্বৈ ঊনাশী চনতে তেওঁলোকক আগবঢ়াই দিয়া হৈছিল যে এসত্তৰ চনৰ ভিত্তি বৰ্ষ আপোনালোকে গ্ৰহণ কৰক সেই সময়ত তেওঁলোকে যদি এসত্তৰ চন আমি গ্ৰহণ কৰিবলগীয়া আছিলেই আমি ঊনৈশশ ঊনাশী চন বা আশী চনত তেতিয়া অসমৰ ৰাজ্যপাল এল পি সিং প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীক যি প্ৰস্তাৱ দিছিল সেই প্ৰস্তাৱ আমি মানি ললেই পৰৱৰ্তী সময়ত নশ চহিদে জীৱন তেওঁলোকে ত্যাগ কৰিব ন ন লগা নহলহেতেন কিন্তু ঊনাশী চনত দিয়া একেই প্ৰস্তাৱ পঁচাশী চনত গৈ মানি লোৱা হল নশ শ্বহীদে প্ৰাণ আছতি দিলে আৰু অসম চুক্তিৰ জৰিয়তে একাৱন্ন পৰা এসত্তৰ চনলৈ অহা বিদেশীসকলকত্ব প্ৰদান কৰা হল মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ শাসনকালতে প্ৰথম নাগৰিকত্ব আইনখন সংশোধন কৰা হৈছিল যাৰ জৰিয়তে একাৱন্ন পৰা এসত্তৰলৈ অহা অবৈধ নাগৰিকসকলক নাগৰিকত্ব প্ৰদান কৰা হৈছিল সেইকাৰণে মই ভাবো যে আন দল সংগঠনসমূহে নাগৰিকত্ব অধিকাৰ আইনৰ বিৰোধিতা কৰিলেও অসম গণ পৰিষদ দলে নাগৰিকত্ব আইন বিৰোধিতা কৰাৰ নৈতিক অধিকাৰ তেওঁলোকৰ নাই আৰু তেওঁলোকৰ সেই নৈতিক অধিকাৰ থাকিব নোৱাৰে কাৰণ যিটো ৰাজনৈতিক দলৰ পুৰুধা ব্যক্তিসকলে একাৱন্ন পৰা এসত্তৰলৈ এসত্তৰৰ সীমা যাক ঊনৈশশ ঊনাশীতে দিয়া হৈছিল আশীতে দিয়া হৈছিল সেই সময়ত স্বীকাৰ নকৰি নশ চহীদৰ প্ৰাণ ত্যাগৰ পিছতো পচাচিত গৈ সেই সীমা মানি ললে সেই ৰাজনৈতিক দলৰ নেতাসকলে আজি অসমৰ ৰাজপথত চিঞৰিবৰ কাৰণে নাগৰিকত্ব অধিকাৰ আইনৰ বিৰোধিতা কৰাৰ চিঞৰাৰ তেওঁলোকৰ কোনো নৈতিক অধিকাৰ থাকিব নোৱাৰে গণ পৰিষদৰ কাৰ্যকালত জাতীয় স্বাৰ্থৰ বিৰোধী বহু কাম সংগঠিত হৈছিল যাৰ কাৰণে অসমৰ গণ পৰিষদৰ নেতৃত্বই নিজেই ৰাজহুৱা ভাৱে তেওঁলোকে ক্ষমাব খুজিছিলে মই সেইবিলাক খোজা নাই কিন্তু মই গণ পৰিষদৰ নেতৃত্বত অনুৰোধ কৰিম যে আপোনালোকে অন্ততঃ নাগৰিকত্ব অধিকাৰ আইনৰ কথা কোৱাৰ প্ৰয়োজন নাই কাৰণ একাৱন্ন পৰা এসত্তৰলৈকে আজি আমাৰ যিটো ডেমগ্ৰাফি পৰিৱৰ্তন হল জনগাঁথনিৰ পৰিৱৰ্তন হল এই গোটেইবিলাক আমি ৰখাব পাৰিলোহেতেন যদি ঊনাশী চনতে আমি বা আশী চনতে এসত্তৰ চন মানি ললোহেতেন সেই সময়তে যদি আমি এন আৰ চিৰ কাম কৰিলোহেতেন তেতিয়াহ'লে হয়তো আজি জাতিটো জনগাঁথনি এই ধৰণে পৰিৱৰ্তন নহলহেতেন আজি আপোনালোকে লক্ষ্য কৰিছে যে যেতিয়া ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ কাম আৰম্ভ হৈছিল সেই সময়ত আমাৰ মৌলানা মাদানী আদি কৰি বিভিন্ন ধৰ্মীয় ফাণ্ডামেণ্টেলিষ্ট মৌলাবাদী সংগঠনসমূহ সক্ৰিয় হৈছিল তেওঁলোকে নাগৰিকত্ব আইন বিৰোধিতা কৰিছিল এন আৰ চিৰ ওপৰত মাজানীয়েও কমেণ্ট নকৰা হল এন আৰ চিৰ ওপৰত মৌলাবাদী সংগঠনসমূহো নোহোৱা হৈ গল তেওঁলোকৰ মাত কথা সকলো বন্ধ হৈ গল তাৰমানে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী নিৰ্মাণৰ সময়ত মানুহৰ মনটো লৈ যোৱা হল অসমৰ গাঁৱে ভূঞে জিলাসমূহত অবাধে এন আৰ চিত বহু লোকৰ নাম যিসকলৰ নাম সোমাব নালাগিছিল তেনেকুৱা নাম সোমাই গল বুলি সংবাদ মাধ্য়মত স্পষ্ট ভাৱে নিৰন্তৰ বাতৰি প্ৰকাশ হৈছে কিন্তু সেই বাতৰি বিলাকৰ ওপৰত দল সংগঠন গণ পৰিষদ কোনেও ৰিয়েক্ট কৰা আমি দেখা নাপাওঁ আজি ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী আহি আহি পোন্ধৰ ডিচেম্বৰত সি শেষ সময় নাগৰিকত্ব আইনৰ বিতৰ্ক হব ভাল বেয়া বিতৰ্ক হব লোকসভাত সংশোধনী প্ৰস্তাৱ আহিব পাৰে লোকসভাত কিবা নতুন প্ৰস্তাৱ আহিব পাৰে দীঘলীয়া সময় কিন্তু আজি অসমৰ যিটো জ্বলন্ত বিষয় যে পোন্ধৰ ডিচেম্বৰত যদি ক্লেইম এণ্ড অবজেকশ্যন চেঞ্জ হৈ যায় তেতিয়াহলে জাতিটোৱে সদায় কাৰনে আমাৰ এটা বিশেষ শক্তিৰ অধীনলৈকে আমি নিজক নতম হৈ আমি থাকিব লাগিব চিন্তা কৰি চাওক যে মাদানী কিয় মনে মনে হৈ গল মাদানীৰ কথা বতৰা কিয় নোহোৱা হৈ গল আজি মৌলাবাদী সংগঠনসমূহ কিয় নোহোৱা হৈ গল সদৌ অসম সংখ্যালঘু ছাত্ৰ সন্থা যোনে নাগৰিকপঞ্জীৰ কথা কৈছিলে সি নাগৰিকপঞ্জী বাদ দি চিটি বিৰোধিতা কৰি জৰিয়তে অসমে চিৰদিনৰ বাবে অসমীয়া জাতি চিৰদিনৰ বাবে কাৰোবাৰ অধীনত যোৱাৰ ৰাস্তা প্ৰশস্ত হল কিন্তু আজি বিভিন্ন দল সংগঠনে পোন্ধৰ ডিচেম্বৰলৈকে যাতে এন আৰ চিৰ কথা কোনেও নাপাতে পোন্ধৰ ডিচেম্বৰলৈকে ক্লেইম এণ্ড অবজেকশ্যনৰ কথা যাতে কোনেও নাপাতে তাৰে বাবে এটা সুচিন্তিত পৰিকল্পনাৰে আজি তেওঁলোকে আমাৰ জাতিটোৰ লক্ষ্য বা আমাৰ জাতিটোৰ চিন্তাধাৰাক পৰিৱৰ্তন কৰিছে যোৱা পোন্ধৰ দিনত অসমৰ বাতৰি কাকতসমূহ মই মিজোৰামত বহি চাইছো এন আৰ চিৰ ওপৰত এটাও নিউজ নাই ফ্ৰণ্ট পেজত এন আৰ চিৰ ওপৰত এটাও নিউজ নাই ডিচেম্বৰত এন আৰ চিৰ শেষ হ'ব আজিৰ দিনটোলৈকে অবজেকশ্যনৰ পৰিমাণ নাই ক্লেইমছৰ কথা মই কব নোৱাৰো নাই তাৰমানে কি আমি যিখন আমি উল্লেখ কৰিছিলোঁ এই সংবাদমেলখনৰ কিছু অংশ আছিলে পৰৱৰ্তী সময়ত আৰু কি কি মন্তব্য আগবঢ়াইছে আমি দেখুৱাই যাম কিন্তু কেইবাটাও অভিযোগ আছে বিশেষকৈ অসম গণ পৰিষদক যিহেতু টাৰ্গেট কৰি লৈছে মই প্ৰথমে উল্লেখ কৰিছো মিত্ৰ যেতিয়া শত্ৰু হয় এফালৰ পৰা এতিয়া কি ক'ম এফালৰ পৰা অভিযোগ অভিযোগ দি গৈছে প্ৰত্যাহ্বান জনাই গৈছে গতিকে প্ৰথমে উল্লেখ কৰিছিলোঁ হিমন্ত বিশ্ব শৰ্মাই আজি বিজেপিৰ কাৰ্যালয়ত বহি যিখন সংবাদমেলৰ আয়োজন কৰিছিল টাৰ্গেট আছিলে অসম গণ পৰিষদ গতিকে অসম গণ পৰিষদে উত্তৰ দিব প্ৰথমেও মই মুখপাত্ৰ দিলীপ পাটগিৰি ডাঙৰীয়াৰ ওচৰলৈকে আহিব বিচাৰিছোঁ তাৰপিছত আনগৰাকী মুখপাত্ৰ তুলাৰাম গগৈৰ ওচৰলৈকে যাম পাটগিৰি ডাঙৰীয়া হয় কেইবাটাও প্ৰসংগ আছে কিন্তু দুটা তিনিটা ভাগত যদি আমি বিভক্ত কৰোঁ আপোনালোকক যিধৰণে আক্ৰমণ কৰিছে প্ৰথম প্ৰসংগটো হ'ল এটা কথা পোনপটীয়াকৈ উল্লেখ কৰিবই বিচাৰিছে পোনপটীয়া ইংগিত দিছে আচলতে যে অসম গণ পৰিষদে এইবাৰ ভাৰতীয় জনতা পাৰ্টীৰ লগত মিত্ৰতা নকৰি অকলে পঞ্চায়ত নিৰ্বাচনত অৱতীৰ্ণ হ'ম বুলি কৈ কংগ্ৰেছৰ সৈতে গোপন মিতিৰেলী কৰিছে পোনপটীয়া অভিযোগ অসমৰ ৰাইজক স্পষ্ট কৰিব লাগে আৰু যদি কথাটো কিমান সঁচা কিমান মিছা কি উত্তৰ দিব উদাহৰণো কিন্তু তেখেতে দিছে এটা নাহৰকটীয়া বিধায়ক বিশ্ব ডাঙৰীয়া তেওঁ পোন্ধৰ বছৰ যদি কংগ্ৰেছত আছিল মন্ত্ৰী হৈছিল আৰু তেওঁ ভালকৈ জানে যে অসম গণ পৰিষদ দলে কংগ্ৰেছৰ লগত মিত্ৰতা কৰিব পাৰে নে নোৱাৰে কংগ্ৰেছৰ কথাখিনিও তেওঁ জানে যিহেতু তেওঁ কংগ্ৰেছত আছিল পোন্ধৰ বছৰ যদি এতিয়া বিজেপিত আছে আঢ়ৈ বছৰ হ'ল যোৱা গতিকে কংগ্ৰেছ অসম আন্দোলনক শত্ৰুতাক বিৰোধিতা কৰিছিল কংগ্ৰেছে সেই সময়ত চেণ্ট্ৰেলতো কংগ্ৰেছ চৰকাৰ আছিল এই অসমতো কংগ্ৰেছ চৰকাৰ আছিল সেই যিসকলে মুভমেণ্ট কৰিছিল সদৌ অসম ছাত্ৰ সন্থা আৰু সদৌ অসম গণ সংগ্ৰাম পৰিষদ এই আন্দোলনৰ পৰাই উদ্ভুত শক্তিটো হ'ল অসম গণ পৰিষদ গতিকে এনে ক্ষেত্ৰত এনেধৰণৰ এটা মাট শ্লিংগিং বোকা দলীয়াৰ ৰাজনীতি হৃদয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৰাটো বৰ ভাল হোৱা নাই আমি ভাল পোৱা নাই আৰু এটা কথা যে আমি তেওঁ কৈছে যে অসম গণ পৰিষদ দলৰ এই অধিকাৰ নাই কাৰণ অসম গণ পৰিষদ দলে একাৱন্ন চনৰ ভিত্তিত আহি মই চমুকে যিটো অভিযোগ দিছে পোনপটীয়াকৈ জানিব বিচাৰিছোঁ এইকাৰণে দিব বিচাৰিছোঁ ধৰক নাহৰকটীয়াৰ বিধায়কজনে কি কৈছে একচুৱেলি মই শুনা নাই নিশ্চয় তেখেতে কোৱাটো সত্যই হ'ব হিমন্ত বিশ্ব শৰ্মাই তেওঁ নিশ্চয় কিবা ধৰণৰ কথা কৈছে কিন্তু তেওঁক এইটো কথা স্পষ্ট কৰি দিব খোজোঁ যে তেওঁৰ বিষয়টো আমাৰ কেন্দ্ৰীয় নেতৃত্বই নিশ্চয় আলোচনা কৰিব এই বিষয়ত আলোচনা হ'ব আৰু তাৰপাছত তাৰপিছত এটা সিদ্ধান্ত নিশ্চয় লোৱা হ'ব আৰু এটা কথা যে কংগ্ৰেছৰ তৰফৰ কংগ্ৰেছৰ সন্দৰ্ভত বা তেওঁলোকৰ লগত এলায়েঞ্চৰ কিবা কথা যদি কোৱাটো তেওঁ ইংগিত কৰিছিলে শৰ্মা ডাঙৰীয়াই তেতিয়াহ'লে মই ক'ম যে কংগ্ৰেছৰ লগত অসম গণ পৰিষদৰ এলায়েন্স কোনোদিন সম্ভৱ নহয় বিজেপি কেতিয়াও নহয় বিজেপিৰ লগত এলায়েন্স আছিল আমাৰ আগত এতিয়াও আছে বিজেপিৰ লগত এতিয়াও আছে আজিৰ তাৰিখলৈকেতো আছেই আৰু তাৰ আগতেও আমাৰ এলায়েন্স হৈছিল তেতিয়া বাৰু পাৱাৰলৈ অহা নাছিল বিজেপি থকাৰ লগ স্বত্তেও বা গতিকে এলায়েন্স যদি হৈছে বিজেপিৰ লগত হৈছে বা আছে কিন্তু কংগ্ৰেছৰ লগত সেই এলায়েন্স কোনোদিনেই সম্ভৱ আমাৰ নহয় এই কথাটো তেওঁ নিজে বেছি মোতকৈ জানিব কংগ্ৰেছত যিহেতু আছিল ঠিক আছে মই আহিম সংশোধনী বিধেয়কৰ প্ৰসংগও আহিম আপোনাৰ ওচৰলৈকে দ্বিতীয় পাৰ্টত থাকিব সেই প্ৰসংগটো তুলাৰাম গগৰ সৈতে আমি সংযোগ কৰিছোঁ নেকি ঠিক আছে মই তাৰ পূৰ্বে হাজৰ হোচন ডাঙৰীয়াৰ ওচৰলৈকে আহিব বিচাৰিছোঁ তাৰপিছত তুলাৰাম গগৰ ওচৰলৈকে যাব বিচাৰিম এই যিটো কংগ্ৰেছ আৰু অগপৰ মিত্ৰতাৰ কথা কৈছে গোপন মিত্ৰতা নাহৰকটীয়া বিধায়কগৰাকীৰ কথা কৈছে আচলতে সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰিত হৈছিলে বিধায়কগৰাকীয়ে কংগ্ৰেছৰ সভাত গৈ কৈছিল আমিতো একে ভাই ভাই পঞ্চায়ত নিৰ্বাচনৰ আঞ্চলিক ভিত্তিত কিছুসংখ্যক এতিয়া মিত্ৰতা হোৱা বুলি অভিযোগ আছে আৰু এই অভিযোগ পোনপটীয়াকৈ হিমন্ত বিশ্ব শৰ্মাই আজি উখাপন কৰিছে গতিকে এইটোৱে কি বহন কৰে বুলি ভাবে কি ধৰণে বিশ্লেষণ কৰিব গোটেই কথাটো এনেকুৱা যে সাম্প্ৰতিক সময়ত অসমৰ ৰাজনীতি আপোনাৰ নাগৰিকত্ব সংশোধনী বিলখনক কেন্দ্ৰ কৰি চলি আছে বিশেষকৈ ব্ৰহ্মপুত্ৰ উপত্যকাত বৰাকত নাগৰিকত্ব সংশোধনী বিধেয়কখনক কেন্দ্ৰ কৰি চলি থকা সাম্প্ৰতিকসমূহৰ ৰাজনীতিত যিসকলে নাগৰিকত্ব সংশোধনী বিধেয়কখন বিৰোধ কৰে সেইসকলৰ আনুষ্ঠানিক গোপন মিত্ৰতা নাই কিন্তু অঞ্চল আচ্ছা মই অসমৰ বিভিন্ন প্ৰান্তত জানো তেওঁলোকে ক'ৰবাত ক'ৰবাত এনেকুৱা কৰিছে যে কংগ্ৰেছক প্ৰথম টাৰ্গেট কৰিছে ক'ৰবাত আকৌ বিজেপিক টাৰ্গেট কৰিছে গতিকে অঞ্চল ভিত্তিক কিছু বুজাবুজি হৈছে নহয় বুজাবুজি নহয় এইটো আনুষ্ঠানিক বুজাবুজিৰ কথা একো নাই কিন্তু ভোটাৰ প্ৰাৰ্থীয়ে কৈছে যে ই প্ৰধান শত্ৰু ইয়াক হাৰাব লাগে কাৰণ ইহঁতে বিলখন ছাপৰ্ট কৰে গোটেই বিলকেন্দ্ৰিক হৈছে গোটেই কাৰিক হৈছে বিলকেন্দ্ৰিক হৈছে নাম্বাৰ ওৱান নাম্বাৰ টু দুটা সুমেৰু আৰু কুমেৰু দলৰ আদৰ্শগতভাৱে এটা হ'ল আপোনাৰ অকল ৰাষ্ট্ৰীয় দলেই নহয় কেন্দ্ৰীভূত ক্ষমতাক কেন্দ্ৰীভূত কৰি দিল্লীৰ পৰা দেশ চলোৱা এটা ৰাজনৈতিক দল আৰু অগপৰ জন্মই হৈছিল আপোনাৰ যে আঞ্চলিকতাৰ ভিত্তিত অসম ৰক্ষা অসম মৰিলে আমিও মৰিম তেখেতসকলৰ শ্লোগান আৰু বিজেপিৰ শ্লোগানটো হ'ল ভাৰত মৰিলে আমিও মৰিম গতিকে নীতি আৰু আদৰ্শৰ ফালৰ পৰা দুইটা দলৰ আকাশ পাতাল প্ৰভেদ আছে তাৰ পৰিপ্ৰেক্ষিততো অগপ দলৰ নেতৃত্বৰ সাহসীনতাৰ কাৰণে আৰু পৰিৱেশ সৃষ্টিৰে সুযোগ ল'ব নোৱাৰাৰ অসমৰ্থতাৰ কাৰণে এবাৰ এবাৰকৈ তিনিবাৰ তেখেতসকলৰ বিজেপিৰ লগত মিত্ৰতা হৈছে কিন্তু হ'লেও সেই সম্পৰ্কে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিবোৰ কথা কৈছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বিজেপিত তেখেতৰ আয়ু হ'ল আপোনাৰ প্ৰায় চাৰে তিনি বছৰ কংগ্ৰেছত তেখেত এইট্টি থ্ৰীৰ পৰৱৰ্তী কালৰে পৰা হিতেশ্বৰ শইকীয়াৰ দিনতে তেখেতে কংগ্ৰেছত যোগদান কৰিছে আৰু তেতিয়াৰ পৰা পৰোক্ষ প্ৰত্যক্ষভাৱে তেখেত প্ৰায় ক্ষমতাৰ লগত আছে আৰু প্ৰথম দুবছৰমান বাদ দি তৰুণ গগৈৰ পোন্ধৰ বছৰীয়া কাৰ্যকালত তেখেতে আছিল অসমৰ মন্ত্ৰীসভাৰ আৰু এজনমান সতীৰ্থৰ লগত একেবাৰে সৰ্বে সৰ্ব হয় আৰু তেখেতে বিদেশী নাগৰিকৰ আধাৰত আপোনাৰ বিধায়ক বিৰোধী যিটো কথা কৈছে বিধায়কখন যদি গ্ৰহণ হয় অসম চুক্তি বাতিল হ'ব বিধেয়কখন গ্ৰহণ হ'লে অসম চুক্তিৰ কোনো প্ৰাসংগিক কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তৰুণ গগৈ চৰকাৰৰ চুক্তি ৰূপায়ণ মন্ত্ৰী অসম চুক্তি ৰূপায়ণ মন্ত্ৰী গতিকে এগৰাকী মানুহে সংবিধানৰ নামত শপত খাই অসম চুক্তি ৰূপায়ণৰ দায়িত্ব লৈ সেই তেখেতে এতিয়া কৈছে যে অসম চুক্তিখন এক চনৰ প্ৰসংগেৰে সেইখন আচলতে নাকচ কৰাৰ কথা কৈছে কাৰণ বিধায়কখন গ্ৰহণ হ'লে সেইখন নাকচ হ'ব নম্বৰ ওৱান নাম্বাৰ টু এই যে নীতি আদৰ্শৰ কথা কৈছে এতিয়াৰ ৰাজনীতিকৰ মুখত ক্ষমতা থকা ৰাজনীতিকৰ মুখত নীতি আদৰ্শৰ কথাহে আচলতে এক প্ৰকাৰ শোভা নাপায় আপুনি খবৰ কৰিলে দেখিব যে আজি বিজেপিৰ দৰে এটা কেডাৰ ভিত্তিক ৰাজনৈতিক দলতো আজি ৰাজস্থান বিধানসভাত আপুনি চাব বিজেপিত টিকেট নাপায় কংগ্ৰেছত আহি চাৰিজনে আপোনাৰ প্ৰাৰ্থিত্ব লৈছে আৰু কংগ্ৰেছৰ সাতজনক আপোনাৰ বিজেপিয়ে প্ৰাৰ্থিত্ব দিছে সমতাধিষ্ঠ দল এটাই এখন ৰাজ্যত কংগ্ৰেছৰ পৰা দলত্যাগ কৰা সাতজনক নমিনেশ্যনৰ আগদিনাখন প্ৰাৰ্থিত্ব দিছে আৰু অসমতো আপোনাৰ কংগ্ৰেছৰ পৰা যোৱা মানুহক বিজেপিয়ে টিকেট দিছে অসমৰ বিভিন্ন প্ৰান্তত কংগ্ৰেছৰ পৰা যোৱা মানুহক অব প্ৰাৰ্থিত্ব দিছে পঞ্চায়ত নিৰ্বাচনটো আচলতে আগত ৰাজনৈতিক দলে দল হিচাপে কোনেও প্ৰতিদ্বন্দ্বিতা কৰা নাছিল যেতিয়াৰ পৰা পঞ্চায়ত নিৰ্বাচনটো ৰাজনৈতিক দলে প্ৰতিদ্বন্দ্বিতা কৰা হ'ল তেতিয়াৰ পৰা আচলতে পঞ্চায়তত এইবোৰ হৈছে এতিয়া গোটেই চাৰিওফালে নাচাক আৰু আপুনি বৰপেটাত কালি আপোনাৰ অগপত আছিল আজি কংগ্ৰেছ কৰিছে নীতি আদৰ্শৰ কথা নাই এই এটা কথা এক দুই দুই নম্বৰ ৰাজনীতি যিহেতু সাম্প্ৰতিক সময়ৰ ৰাজনীতি হ'ল সম্ভাৱনা আৰু পৰিৱেশ সৃষ্টিৰ ক্ষমতা সৰ্বোচ্চ ৰাজনীতি যিসকলে পৰিৱেশ আৰু সম্ভাৱনাক প্রপারলি টেকল পাৰে সেই দলে আচলতে নির্বাচন এটা সম্ভাৱনা দাঙি পাৰে অগপয় দীৰ্ঘদিন বিৰতিৰ পিছত একান্ন অগপক সমতাচ্ছুদ হওয়ার পিছত অগপয় এইবাৰ ব্ৰহ্মপুত্ৰ উপত্যকাত বিশেষভাৱে জনসাধাৰণৰ তৃণমূল যিসকলে বি জে বিজেপি কংগ্ৰেছক বেয়া পাইছে অগপক বিকল্প হিচাপে মানিবৰ কাৰণে বহুত তৃণমূল পৰ্যায়ৰ অসম আন্দোলনকালীন দায়বদ্ধতাৰে যিবোৰ অসমীয়া মানুহ অসমীয়া খিলঞ্জীয়া মানুহ এতিয়াও আপোনাৰ উদ্বেলিত হৈ আছে তেখেতসকলে অসম আন্দোলনৰ স্মৃতি বিজড়িত আপোনাৰ আৱেগক লৈ আজিৰ তাৰিখতো তেখেতসকলে অগপক সমৰ্থন কৰিব খোজে গতিকে অগপৰ কাৰণে এটা সুযোগ আহিছে সেই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সুযোগৰ সন্ধানত যেনেকৈ তেখেত ত্ৰিছ বত্ৰিছ বছৰ কংগ্ৰেছত থকাৰ পিছত বিজেপি লৈ আহিছে একে কাৰণতে অগপয়ো আপোনাৰ পৰিস্থিতিয়ে দান কৰা সুযোগ গ্ৰহণ কৰিবৰ কাৰণে আপোনাৰ বিজেপিকে সৰুৱালে যদি হয় মিত্ৰতাবদ্ধ হয় তেখেতসকলে মিত্ৰতা ভংগ কৰিছে নাই য'ত নীতি আছে আদৰ্শ আছে তাতহে আপোনাৰ শেষ কথা আৰু ক্ষমতাই যে শেষ কথা এই কথা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক সেইবাবে আজি আক্ৰমণ কৰিছে সেইবাবে সেইবাবে অগপৰো আপোনাৰ বহুতো আপোনাৰ বহুতো শীৰ্ষস্থানীয় নেতা আপোনাৰ বিজেপিত গৈ আশ্ৰয় প্ৰাৰ্থী হৈছে গতিকে এনেকুৱা ক্ষেত্ৰত মই ভাবোঁ এই সামগ্ৰিক কথাটো হ'ল পঞ্চায়ত নিৰ্বাচনত বিজেপি কিছু আতংকগ্ৰস্ত হৈছে সেইধৰণৰ মন্তব্য কৰা হৈছে মই আখিম পুনৰ আপোনাৰ ওচৰলৈ তোলাৰাম গগৈৰ সৈতে আমি সংযস্থাপন কৰিছোঁ গগৈ আপোনাৰ ওচৰলৈকে আহিছোঁ সংবাদমেল জৰিয়তে আমি দেখুৱালো দুগৰাকী গৈ আপোনালোকৰ মুখপাত্ৰ আজি আমাৰ মাজত উপস্থিত আছে আপুনি আনগৰাকী অৰ্থাৎ অন্যতম গতিকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰে যি মন্তব্য আগবঢ়াইছিল কেইবাটাও তাত কথা আছে ইতিমধ্যে প্ৰথম প্ৰসংগটো আমি আহিছিলোঁ কংগ্ৰেছৰ সৈতে ঠায়ে ঠায়ে গোপন বুজাবুজিৰ প্ৰত্যক্ষ অভিযোগ উদাহৰণ দিছিলে নাহৰকতি আৰু আপোনালোকৰ বিধায়কগৰাকী যিয়ে কংগ্ৰেছৰ সভাত গৈছিলে আৰু কৈছিলে আমি ভাই ভাই এই ধৰণৰ কথা বতৰাবোৰো আছে এই অভিযোগটোক প্ৰথমতে এই আক্ৰমণটোক কি ধৰণে আপুনি নস্বাত কৰিব বিচাৰিব আপুনিও পঞ্চায়ত নিৰ্বাচনত আমি যিমানটো জানো লখিমপুৰ ধেমাজিত আপুনি পৰ্যবেক্ষণ কৰি আছে সেইধৰণৰ বাতাবৰণৰ সৃষ্টি হৈছে নেকি নাই নাই এনে এনেধৰণৰ কথা নাই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সংবাদমেলত কি কি ক'লে মই নিজে চাবলৈ পোৱা নাই মই গাঁৱে ভূঞে পঞ্চায়ত নিৰ্বাচনৰ কাৰণে ঘূৰি আছোঁ কিন্তু শুনিছোঁ তেখেতে কৈছে বোলে হিন্দু নাগৰিকত্ব সংশোধনী বিধেয়ক দুহেজাৰ ষোল্লখন বিৰোধিতা কৰা অসম গণ পৰিষদ দলৰ নৈতিক অধিকাৰ নাই এনেকুৱা ধৰণৰ এটা হাস্যমূলক এটা কথা কৈছে হাঁহি উঠা এটা কথা কৈছে আমি ভাবোঁ অসম গণ পৰিষদ দলে আমি দৃঢ়তাৰে বিশ্বাস কৰোঁ যিসকল লোকে অসমক ভাল পায় অসমীয়া জাতিক ভাল পায় বিবেকবান প্ৰত্যেকজন অসমীয়া মানুহেই হিন্দু নাগৰিকত্ব সংশোধনী বিধেয়ক দুহেজাৰ ষোল্ল যিখন বিধেয়ক বিললৈ পৰিৱৰ্তিত হ'লে বিললৈ ৰূপান্তৰিত হ'লে অসমীয়া জাতিৰ অস্তিত্ব সংকটাপূৰ্ণ হ'ব অসমীয়া স্বাভিমান শেষ হ'ব অসম চুক্তিক নটচাপ কৰা হ'ব আঠশ পঁচপন্নজনতকৈ অধিক শ্বহীদৰ ত্যাগক অপ অপমান কৰা হ'ব এনে এখন বিধেয়ক বিৰোধিতা কৰা প্ৰত্যেকজন বিবেকবান অসমীয়াৰ প্ৰত্যেকজন অসমীয়াক অসমক ভাল পোৱা অসমীয়াক ভাল পোৱা প্ৰত্যেকজন মানুহৰ নৈতিক অধিকাৰে নহয় নৈতিক দায়িত্ব আৰু কৰ্তব্যও গতিকে অসম গণ পৰিষদ দলে আমি দৃঢ়তাৰে এই বিলখন বিৰোধিতা কৰোঁ আমি ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত গৈ এই বিলৰ বিৰুদ্ধে আমি জনমত গঠন কৰিছোঁ বিভিন্ন দল সংগঠনৰ লগত কথা পাতিছোঁ অসমৰ বিভিন্ন দল সংগঠনৰ লগত কথা পাতিছোঁ বুদ্ধিজীৱী সমাজৰ লগত কথা পাতিছোঁ আৰু অসমতো প্ৰত্যেকজন মানুহে প্ৰত্যেক দল সংগঠনে বুদ্ধিজীৱীয়ে যিসকল আমাৰ স্বনান্ধ বুদ্ধিজীৱীয়ে কংগ্ৰেছৰ ভ্ৰষ্টাচাৰী শাসন ওফৰাই বিজেপি চৰকাৰ শাসনলৈ আনিবলৈ পেপাৰে পত্ৰ লিখা মেলা কৰিছিল সেইসকলো আজিৰ তাৰিখত বিজেপিয়ে সৎকাৰী সিদ্ধান্ত অসম বিদ্বেষী সিদ্ধান্ত অসমীয়া জাতীয় অস্তিত্ব সংকটত পেলাব পৰা এই হিন্দু নাগৰিকত্ব সংশোধনী বিধেয়কখন আনিবলৈ বিচৰা তেওঁলোকৰ সিদ্ধান্তক তীব্ৰ বিৰোধিতা কৰিছে তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিছে গতিকে এনেস্থলত অসমৰ সকলো দল সংগঠন ব্যক্তি প্ৰতিষ্ঠান বুদ্ধিজীৱীয়ে একো নাজানে কেৱল বিজেপি দলে জানে এনেধৰণৰ কথা হ'ব নোৱাৰে তেওঁলোকে এনেকুৱা মানে গুৰু গোঁসাই নমনা হৈ গৈছে শাসনলৈ আহি গতিকে এনেকুৱা গুৰু গোঁসাই নমনা কাৰণেই অসমৰ শদিয়া বা ধুবুৰীলৈ বঢ়া প্ৰভাৱপূত সকলো গাঁৱৰ ৰাইজে একিকনি দিম বুলি কৈ বিজেপি কেন্দ্ৰীয় চৰকাৰক এশিকনি দিম বুলি ইতিমধ্যে মাৰ বান্ধি থিয় হৈছে আৰু আমি অসম গণ পৰিষদ দলৰ ৰাইজৰ ওচৰলৈ গৈছোঁ আমি কৈছোঁ যে এই বিলক আমি কেতিয়াও সমৰ্থন নকৰোঁ আমাৰ পাৱাৰ আমাৰ সৰ্বোচ্চ নহয় ক্ষমতাত বহি থাকিব লাগে কাৰণে আমি মিত্ৰতাত থকা নাই আমাৰ প্ৰথম কথা হ'ল অসমীয়া স্বাভিমান অসমীয়া অস্তিত্ব অসমবাসী ৰাইজ আৰু অসম তাৰপিছত এয়াই আমাৰ অসমীয়া অস্তিত্ব যদি সংকটাপূৰ্ণ হয় অসমীয়া স্বাভিমানত যদি আঘাত লাগে অসম চুক্তিত যদি আঘাত শুনে আমি কোনো কাৰণত এই মিত্ৰতা নাথাকোঁ গতিকে এই কথাটো আমি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁৰ অতি চতুৰ ৰাজনীতিবিদ আছিল তেওঁ আনকি তেওঁক কৈছে এশ একাৱন্ন চনটো এসত্তৰ চনলৈ কিয় কৰিলে অৰ্থাৎ তাকে প্ৰকাৰণতে তেওঁ অসম চুক্তিখনক নটচাট কৰিব বিচাৰে মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক বিনয়ে এটা কথা ক'ব বিচাৰিছোঁ অসম চুক্তি অসম গণ পৰিষদ দলৰ কাৰণে হেল্ল' অসম চুক্তি অসম গণ পৰিষদ দলৰ কাৰণে গীতা কুৰাণ বাইবেল সকলো আমাৰ কাৰণে সৰ্বোচ্চ গতিকে অসম চুক্তিক কেতিয়াও অৱমাননা কৰা নকচ কৰা কেতিয়াও আমি মানি নলওঁ আমি সহ্য নকৰোঁ গতিকে বিধেয়কখন বিললৈ পৰিৱৰ্তন হ'লে অট'মেটিকেলি আমি মিত্ৰতাৰ পৰা ওলাই আহিম তেওঁ আমাক সেইবিলাক কথা ক'বলৈ নাই অসম চুক্তিখন তেওঁ নিৰ্বাচনৰ আগত অসম চুক্তি আখৰে আখৰে পালন কৰিম মানি লওঁ কথা ক'লে এতিয়া অসম চুক্তি নকৰা অসম গণ পৰিষদ জ্ঞাপন কৰিছো মই আহিম আপোনাৰ ওচৰলৈকে আপোনাক কিছু সময় ৰখাব বিচাৰিছো এই ধৰণে এতিয়া উত্তৰ প্ৰত্যুত্তৰ আহিছে হিমন্ত বিশ্ব শৰ্মাৰ আক্ৰমণ আঁতৰোৱাৰ পিছত প্ৰত্যাক্ৰমণ অসম গণ পৰিষদ দলৰ পৰা আৰু কৈছে হিমন্ত বিশ্ব শৰ্মাই আৰু গুৰুতৰ অভিযোগ আছে এটা বাণিজ্যিক বিৰতিৰ পিছত উপৰি আহিছোঁ সবিশাসৰ পৰৱৰ্তী অংশলৈ হিমন্ত বিশ্ব শৰ্মাৰ এখন বিস্ফোৰক সংবাদমেল আৰু মিত্ৰ অগপক একেবাৰে সাংঘাটিক ধৰণে আক্ৰমণ কৰিছে প্ৰত্যুত্তৰ অৱশ্যে দি আছে অগপ দুগৰাকীক মুখপাত্ৰই আজি তাৎক্ষণিকভাৱে প্ৰত্যুত্তৰ দিছে প্ৰাগ নিউজৰ ষ্টুডিঅ'ত আন এটা অংশ দেখুৱাব বিচাৰিছোঁ সংবাদমেলখনৰ অগপক আৰু কি ক'লে হিমন্ত বিশ্ব শৰ্মাই যদি গণ পৰিলে সঁচা কথাখিনিত অসন্তুষ্ট হয় আৰু তেওঁলোকে যদি ভাবে যে মই সত্য়ৰ কিবা অপলাপ কৰিছো মই ভাবো মই সত্য়ৰ অপলাপ কৰা নাই যদি তেওঁলোকে ভাবে মই সত্য়ৰ অপলাপ কৰিছো তাৰ কাৰণে কিবা যদি পৰিণাম হয় সেই পৰিণামো আমি ভুগিবৰ কাৰণে সাধন আছো তাৰ কাৰণে আমাৰ কোনো অসুবিধা নাই কিন্তু সঁচা কথা যিটো ইতিহাসৰ কথা মইতো নতুনকৈ আৱিষ্কাৰ একাৱন্ন চনৰ ভিত্তি বৰ্ষত আন্দোলন হৈছিলে ঊনাশী চনত ইন্দিৰা গান্ধী ডাঙৰীয়ানীয়ে এসত্তৰৰ প্ৰস্তাৱ দিছিলে ৰাজ্যপাল এল পি সিঙে ঊনৈশশ ছয়ষষ্ঠি চনৰ প্ৰস্তাৱ দিছিলে সেইসমূহ নামানি পঁচাশীত এসত্তৰ চন মানি লোৱা আৰু নশিদ এই সময়ছোৱাত বৈঠক হয় এই বৈঠকত পুৰা স্পষ্ট ভাৱে আজি বহুত দিনৰ পৰা আপোনালোকে একপক্ষীয় কথা কৈ আছে যে কেশৱ মহন্ত টুলগাৰ কেবিনেটত নাগৰিকত্ব বিল কলে অমুক মিটিঙত কলে তমুক মিটিঙত কলে প্ৰত্যেকখন মিটিঙতে তেওঁলোকক স্পষ্ট জবাব আমি দিছো আৰু তেওঁলোকে প্ৰত্যেকখন মিটিঙতে আমাৰ লগত যুক্তি তৰ্ক অন্তত যি সকলে ইয়াত শুনিব কেবিনেটৰ কথা কব নাপায় কিন্তু তেওঁলোকৰ প্ৰত্যেকটো কথা বতৰাক আমি প্ৰত্যেকখন কেবিনেটত সজোৰে আমি প্ৰত্যাখ্যান কৰিছো কিন্তু আমি যি ধৰণে চলিব লাগে মিত্ৰতাৰ যিটো মৰ্যাদা যে কেবিনেটৰ কথা বাহিৰত কব নালাগে

দুহেজাৰ চৈধ্য চনৰ একত্ৰিশ ডিচেম্বৰ নাগৰিকত্ব আইনৰ শেষ সীমা এতিয়া মানুহে তাই ডেৰ কোটি আহি যাব তাৰ ভিত্তিটো কি তাৰমানে অসমত এটা আতংকময় পৰিৱেশ সৃষ্টি কৰাৰ কাৰণে ৰাষ্ট্ৰ বিৰোধী শক্তিৰ প্ৰলোচনা আৰম্ভ হৈছে আলফাক শক্তিশালী কৰাৰ এটা অপপ্ৰচেষ্টা আৰম্ভ হৈছে অসমখনত বিৰান্নব্বৈ তিৰান্নব্বৈ চনৰ পথলৈ লৈ যোৱাৰ এক অপপ্ৰচেষ্টা আৰম্ভ হৈছে আৰু ইয়াত মাদানীৰ দৰে ৰাষ্ট্ৰ বিৰোধী শক্তি জড়িত আছে

আমি অসন্তুষ্টৰ কথা কৈছিলোঁ যে মিত্ৰ শক্তিয়ে সাংবাদিকৰ প্ৰশ্ন আছিলে আচলতে ৰিলেভেণ্ট এই মুহূৰ্ততো সেই প্ৰশ্নটো আহিব যেতিয়া কোৱা হৈছিলে যে আপোনালোকে অসন্তুষ্ট হ'ব তাৰপিছতো এটা এই ধৰণৰ কথা আৰু অসন্তুষ্ট হ'লেও উপায় নাই হ'লে হ'ব পাৰে যে মিত্ৰতা আছিল আছোঁ কিন্তু অসন্তুষ্ট যদি হয় ইয়াত অসম গণ পৰিষদে তাত আমাৰ ক'বলগীয়া বিশেষ একো নাই কি ভাবে এক ধৰণৰ দাম্ভিকতা নে আপোনালোকক আঁতৰি গ'লেও কোনো সমস্যা নাই তাৰপিছতো আপোনালোক লগত থাকিবলগীয়া হৈছে আপোনালোকৰ কাৰণেও এটা খুব বিড়ম্ব বিৰম্বনা নহয় চাওক আমি এই কথাটো আমাৰ তুলাৰাম গগৈ ডাঙৰীয়াই অলপ আগতে ক'লে কথাটো যে আমি ওলাই আহিম যদি এই বিচ বিলখন যদি আপোনাৰ হেৰিৰ কাৰণে সংসদত তোলে বা সেই সন্দৰ্ভত যদি এটা সিদ্ধান্তৰ পিনে গতি কৰে কাৰণ এতিয়া ইতিমধ্যে ভাৰতবৰ্ষৰ বিভিন্ন দল শিৱসেনা এই জনতা দল ইউ ইত্যাদি এনেকুৱা দল কিছুমানৰ লগত কিছুমান সাং কিছুমান সাংসদৰ লগত সংসদৰ লগত এই সাংসদৰ লগতো কথা বতৰা হৈছে এই কথা বতৰাখিনি গোটেইখিনি প্লেচ কৰা হৈছে আমি সেইকাৰণে আৰু বিশ্বাস কৰোঁ যে এই বিলখন এই যিখন জে পি চি দিব সেইখন বিলখন সেইখন তেওঁলোকে গ্ৰহণ কৰি সেইমত সেইধৰণেই যদি উত্থাপন কৰেগৈ তেতিয়াই বুজা হ'ব যে এই কথাটো তেনেকুৱা হৈছে গতিকে এই ইয়াতে তিনিজন মন্ত্ৰী আমাৰ আমাক দুবাৰ আমিও গভৰ্ণমেণ্ট ফৰ্ম কৰিছোঁ মানে কংগ্ৰেছে যেনেকৈ কেইবাবাৰো কৰিছে বিজেপিয়ে এইবাৰ প্ৰথমবাৰৰ কাৰণে গভৰ্ণমেণ্ট ফৰ্ম কৰিছে কাৰণে তেওঁলোকে অলপ বেলেগ বেলেগ ফিল কৰিছে অলপমান চফো কৰিছে কিন্তু আমিওতো দুবাৰ গভৰ্ণমেণ্ট কৰিছোঁ আৰু সেয়া ৰাইজৰ সমৰ্থনত কৰিছোঁ আৰু এতিয়া বিলখন কি কৰিছে ৰাইজে সমৰ্থন কৰা নাই এই বিৰোধিতা কৰা নাই জানো আপুনি দেখিছে চাৰিওফালে অসমৰ চাৰিওফালে আজি ইয়াৰ বিৰোধিতা হৈছে ৰাইজেও এই কথাটোও কৈছে আৰু বিভিন্ন অৰ্গেনাইজেশ্যনে এই বিলখনৰ বিৰোধিতা কৰিছে তাৰমানে সমগ্ৰ অসমৰ ৰাইজে কৰিছে বিজেপিৰ কেইজনমানে নকৰিব পাৰে তেওঁলোকৰ বহুত তলৰ কৰ্মীয়ে তৃণমূলৰ কৰ্মীয়ে এই বিলৰ বিৰোধিতা কৰিছে তেওঁলোকেতো কৈতো লাভ নাই ওপৰত তেওঁলোকে যিয়ে নকওক তলত তেওঁলোকৰ কি হৈছে সেই কথাটো তেখেতসকলে অনুভৱ কৰিছে তেখেতসকলে এতিয়া অনুভৱ কৰিছে যে ঘটনাটো বেলেগ হ'বলৈ গৈ আছে পঞ্চায়ত নিৰ্বাচনৰ সময়ত সেইকাৰণে এনেধৰণৰ কিছুমান কথা ক'বলৈ কোৱা হৈছে যাতে বিজেপিয়ে কি কংগ্ৰেছৰ লগত আমাৰহে কিবা এটা সম্পৰ্ক আছে এ জি পি সেইটো তেওঁলোকে এষ্টাব্লিছ কৰিবলৈ গৈ আছে গৈ পেলাই সেইটো এটা অপপ্ৰচাৰ চলাবলৈ গৈ আছে নৰেণ সোণোৱালে ডাঙৰীয়াই যদি কিবা কৈছে সেই বিষয়ে আলোচনা হ'ব আৰু তেওঁলোকৰ শিলাদিত্য তাৰপিছত কি কয় হেৰি এনেকৈ কেইজনমান এই মৃণাল শইকীয়া আদি বিধায়কসকলে কিমান ধৰণৰ বেয়া কথা কৈছে শিলাদিত্যটো জাতি সন্দৰ্ভত ধৰি কথা কৈছিলে এইবিলাকৰ তেওঁলোকে জানো কিবা তেওঁলোকৰ ওপৰত হেৰি লৈছিল এতিয়া নৰেন্দ্ৰ সোণোৱালে যদি তেনেধৰণে কৈছে যে বিজেপিক পৰাস্ত কৰিব লাগে তেওঁলোকে ভাবি লৈছে যে বিজেপিক পৰাস্ত কৰিব লাগে যদি বিজেপিক যদি আমি মেইন টাৰ্গেট কৰিছোঁ তাৰমানে ইহঁতে কংগ্ৰেছৰ লগত আছে এনেকুৱা এটা তেওঁলোকে ৰাইজক এই ধৰণে তেওঁলোকে বুজাবলৈ গৈছে তেওঁলোকৰ এই ধৰণৰ কথাৰ দ্বাৰাই গতিকে আমি ভাবোঁ যে এওঁলোকৰ এনেকুৱা ধৰণৰ কথাত আমাৰ আমি নিজে যি সিদ্ধান্ত ল'ম অসমৰ ৰাইজে যি সিদ্ধান্ত দিব সেই সিদ্ধান্ত এ জি পিয়ে গ্ৰহণ কৰিব কোনো ইয়াৰ মিত্ৰ দল হওক নহওক অন্য দলৰ লগত আমাৰ অন্য দলৰ কথাই আমাক প্ৰভাৱিত কৰিব নোৱাৰে অন্য দলৰ কথাই প্ৰভাৱিত কৰিব নোৱাৰে মই আনগৰাকী মুখপাত্ৰ তুলাৰাম গগৈ ওচৰলৈকে আহিব বিচাৰিম হয় তুলাৰাম গগৈ আপোনাৰ ওচৰলৈকে আহিব বিচাৰিছোঁ যিটো প্ৰসংগ আপুনি যিধৰণে উল্লেখ কৰিলে নাই এই এই ধৰণৰ ভাবুকি দি লাভ নহয় কিন্তু তাৰপিছতো আমি অন্য এটা প্ৰসংগ অন্য এটা ক্লিপছ দেখুৱাইছিলোঁ তাত উল্লেখ কৰিছে যে মোৰ কথাখিনিৰ পৰা যদি অসন্তুষ্ট হয় তাত ক'বলগীয়া অগপৰ যদি অসন্তুষ্ট হয় ক'বলগীয়া একো নাই বা তাত আমি বেয়াও নাপাওঁ তেওঁলোকে এক ধৰণৰ নষ্টাত কৰিছে আপোনালোকৰ মিত্ৰতা নষ্টাত কৰিছে এইবাবেই যে আপোনালোক আছে আছে নাথাকিলেও এতিয়া আপত্তি নাই সেই ধৰণৰ ইংগিত এটা যদি সেই ক্লিপছটো চাই বহুত মানুহে কিন্তু ধৰি ল'ব বহুত মানুহৰ মনত সেই কথাটো আহিব গতিকে তাৰপিছতো আপুনি কি ক'ব বিচাৰিব হিমন্ত বিশ্ব শৰ্মাই আজি যদি যদি চাওক মানতীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অতি চতুৰ ৰাজনীতিবিদ মই নাজানো হিমন্ত বিশ্ব শৰ্মা অহা পাঁচ বছৰ পিছত আকৌ এইটো ৰাজনৈতিক দলত থাকে নে ক'ৰবাত যায় কেতিয়াবা কেতিয়াবা শুনো আকৌ এ জি পিতে সোমাই নেকি খুন্দিয়াই চাই এইবিলাক এইবিলাক বাৰু মই তেওঁক ক'ব যোৱা নাই ঠিকে আছে তেওঁ তেওঁ আচলতে হিন্দু নাগৰিকত্ব সংশোধনী বিধেয়ক দুহেজাৰ ষোল্লখন যদি আনে তেওঁ আমাক ক'ব নালাগে আমি মিত্ৰতাত নাথাকোঁ আমাৰ দলৰ মঞ্চত আলোচনা হৈ আমাৰ দলৰ সভাপতি ডাঙৰীয়াই অল ইণ্ডিয়াটো ঘোষণা কৰি থৈ দিছে যদি তেওঁলোকে হিন্দু নাগৰিকত্ব সংশোধনী বিধেয়ক দুহেজাৰ ষোল্লখন তেওঁলোকে এইখন মানে প্ৰতিষ্ঠা কৰিবলৈ যায় বিললৈ ৰূপান্তৰিত কৰি এখন কাৰ্যকৰী কৰিবলৈ যায় এক ছেকেণ্ডো অসম গণ পৰিষদ দলে ভাৰতীয় জনতা পাৰ্টীৰ লগত মিত্ৰতাত নাথাকে এই কথাটো আমাৰ মাননীয় সভাপতি মহোদয় অপুল বৰা ডাঙৰীয়াই ঘোষণা কৰিছে এইটো দলীয় আমাৰ এটা সামগ্ৰিক সিদ্ধান্ত আমাৰ সমূহীয়া সিদ্ধান্ত আৰু তেওঁ যদি ভাবিছে যে হিন্দু নাগৰিকত্ব সংশোধনী বিধেয়কখন আমি আইনলৈ পৰিৱৰ্তন কৰি অসমীয়া জাতিৰ অস্তিত্ব শেষ কৰি অসমীয়া জাতিটোক নিঃশেষ কৰি ইয়াত আফগানিস্তান পাকিস্তান বাংলাদেশৰ পৰা অহা বিদেশীসকলক ইয়াত সংস্থাপন কৰি আমি ৰাজপাটত বহিম ৰাজপাত খাম তেতিয়াহ'লে তেওঁ মুৰ্খৰ স্বৰ্গত বাস কৰিছে আমি কেতিয়াও অসমীয়া ৰাইজে অসমীয়া স্বাভিমানত আঘাত শুনাটো নিবিচাৰে আৰু অসমীয়া স্বাভিমানত আঘাত শুনাটো আমি অসম গণ পৰিষদলৈও কেতিয়াও সহ্য নকৰোঁ মাননীয় হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ অতি বিনয়ে এটা কথা ক'ব বিচাৰিছোঁ আপুনি কংগ্ৰেছ যি দলতো আছিল তেখেত কংগ্ৰেছ যি দলতো তেওঁ দীৰ্ঘদিন ধৰি আছিল সেই সময়ত তেওঁ চুক্তি ৰূপায়ণ মন্ত্ৰীও আছিল সেই সময়ত তেওঁ কেতিয়াও কোৱা নাই অসম চুক্তিখন আমি বিৰোধিতা কৰিম এখন নামানো আনকি বিজেপিলৈ আহি যেতিয়া তেওঁ ষ্টাৰ কেম্পেইনাৰ আছিলে নিৰ্বাচনৰ আগত নিৰ্বাচনৰ আগতো তেওঁ অসম চুক্তি আখৰে আখৰে ৰূপায়ণ কৰি অসমীয়া বিদেশী নাগৰিকৰ সমস্যাটো সমাধান কৰিম বুলি কৈছিলে তেওঁলোকৰ মাননীয় প্ৰধানমন্ত্ৰী দেশৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহি কৈছিল ষোল্ল মিছত সকলো বিদেশীয়ে তালিটো ওলাব ইয়াৰ পৰা যাবগৈ লাগিব ষোল্ল মিছত যে বিদেশীবিলাক যাব লাগিব তেওঁ কোন চনৰ পৰা কৈছিল আমাকতো সেই সময়ত কোৱা নাছিল তেওঁ অসম চুক্তি ৰূপায়ণ কৰাৰ কথা কৈছিল গতিকে আমি ভাবোঁ অসম চুক্তি মতে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আমাক কথা দিছিল সেই কথাবিলাক ইমান মিথ্যাচাৰী এটা ঢোল কিমান মিছা কথা ক'ব পৰা এটা ৰাজনৈতিক দল কেতিয়াও অসমৰ ৰাইজে তেওঁলোকক বেছি দিনলৈ আৰু ক্ষমতা নবহুৱাই সেই কথাটো তেওঁলোকে উমান পাইছে ইতিমধ্যে অসমৰ গাঁৱে উলিয়াই অসম গণ পৰিষদ দলক ৰাইজে আঁকোৱালি লৈছে গতিকে তেওঁলোকে এটা সন্ত্ৰাসত ভুগিছে এটা ভয়ত ভুগিছে এইটো বেলেগ কথা কিন্তু এটা কথা অতি স্পষ্ট আমাৰ অসম চৰকাৰ আমাৰ মিত্ৰগোষ্ঠী চৰকাৰ চলি আছে মিত্ৰ গোষ্ঠীৰ চৰকাৰ চলি আছে আৰু অসমৰ জনসাধাৰণে কেৱল ভাৰতীয় জনতা পাৰ্টীক কিন্তু মেণ্ডেট দিয়া নাই অসমৰ জনসাধাৰণে মিত্ৰ গোষ্ঠীক মেণ্ডেট দিছে অসমৰ জনসাধাৰণে মিত্ৰ গোষ্ঠীক মেণ্ডেট দিছে আৰু মিত্ৰগোষ্ঠীয়ে কাম কৰিবলৈ গৈ কৈছে গতিকে ভাৰতীয় জনতা পাৰ্টীয়ে যিটো কাম কৰিছে অসম বিদ্বেষী কাম আমি ভাৰতীয় জনতা পাৰ্টী কোনো বেয়া কামক আমি কেতিয়াও সমৰ্থন কৰিব নোৱাৰোঁ যিটো অসম বিদেশী কাম প্ৰতিবাদ কৰিছো ঠিক আছে বিভিন্ন প্ৰান্তত গৈছো ঠিক আছে গতিকে হিমন্ত বিশ্ব শৰ্মা ভাল পাওক বা বেয়া পাওক আপোনালোকে ইয়াৰ বিৰোধা কৰিছে ব্যৰ্ধা কৰি যাব মই হাইদৰ হুছেন ডাঙৰীয়াৰ ওচৰলৈকে আহিম সামগ্ৰী বিশ্লেষণ কৰিম এটা বানিজিক বিৰতিৰ পিছত উভদেশ এই অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ গতিকে পঞ্চায়ত নিৰ্বাচন সন্মুখত অসম গণ পৰিষদে ইতিমধ্যে বিজেপিক নিৰ্বাচনী প্ৰচাৰ সভাত হওক অন্য সভাত হওক আক্ৰমণ কৰি গৈছে কিন্তু এতিয়া ৰণক্ষেত্ৰত বিজেপিও নামিব আৰু অগপৰ বিৰুদ্ধেও প্ৰচাৰ চলাব তাৰে এটা ইংগিত দিছে কিন্তু আজি হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ প্ৰতিক্ৰিয়া অগপ অসম গণ পৰিষদৰ যিসকল নেতা তেওঁলোকৰ মাজত হোৱাৰ উপৰিও কৰ্মীৰ মাজতো হৈছে তৃণমূল পৰ্যায়ৰ কৰ্মীৰ মাজত সতীৰ্থ উৎপল বৰা উজনি অসমত উপস্থিত আছে শিৱসাগৰত আপোনাৰ ওচৰলৈকে আহিছোঁ তৃণমূল পৰ্যায়ৰ কৰ্মীসকলৰ মাজত এতিয়া কি ধৰণৰ প্ৰতিক্ৰিয়া কাৰণ হিমন্ত বিশ্ব শৰ্মাই এতিয়া নিজেই প্ৰচাৰ অভিযানত নামিব আৰু যি ধৰণৰ আক্ৰমণ চলাইছে আক্ৰমণ কিন্তু সভা সমিতিসমূহত যে কৰি যাব তাক নুই কৰিব নোৱাৰি মনোবল কি ধৰণত থাকিব তৃণমূল কৰ্মীৰ কাপোৰ হয় শান্তনু আপুনি কোৱাৰ দৰে এফালে পঞ্চায়ত নিৰ্বাচন তুংগত আৰু মিত্ৰজোঁটৰ চৰকাৰৰ এজন মন্ত্ৰীৰ আজি মন্তব্যক লৈ পেলাই এতিয়া প্ৰচাৰ নিৰ্বাচন চলাই থকা যিসকল মিত্ৰজোঁটৰ এই মুহূৰ্তত চৰকাৰত মিত্ৰজোঁটত থকা অসম গণ পৰিষদ আৰু বিজেপি দলৰ কৰ্মীসকলৰ মাজত তৃণমূল কৰ্মীসকলৰ মাজত এতিয়া প্ৰতিক্ৰিয়াৰ পৰিৱেশ সৃষ্টি হৈছে প্ৰধানকৈ অসম গণ পৰিষদৰ কৰ্মীসকলৰ মাজত দুয়োটা দলৰ কৰ্মী এই মুহূৰ্তত মোৰ লগত উপস্থিত আছে দুৰ্গ কংগ্ৰেছৰ আলোচনা হ'ব লাগিছিলে কংগ্ৰেছক লৈ এইটো দুৰ্গত নাজিৰাত উপস্থিত আছোঁ আৰু এই দুৰ্গত একেটা আম্বেলাৰ তলতে থকা মিত্ৰজোঁটৰ চৰকাৰৰ দুটা দলৰ মাজত আমি এতিয়া প্ৰতিক্ৰিয়া আৰু ক্ৰীড়া ল'বলৈ আগবাঢ়িছোঁ মোৰ লগত এই মুহূৰ্তত উপস্থিত আছে অসম গণ পৰিষদ দলৰ মুখপাত্ৰ জিতু বৰগোহাঁই উপস্থিত আছে কি ক'ব আজিৰ এই মন্তব্যৰ পিছত ইতিমধ্যে আপোনালোকৰ একেটা আম্বেলাৰ তলতে থকা মিত্ৰজোঁটৰ চৰকাৰৰ এজন মন্ত্ৰীয়ে অসম গণ পৰিষদক আজি টাৰ্গেট কৰে আৰু কাইলৈৰ পৰা তেওঁলোকে নিৰ্বাচনী ৰণদংগা বজাব অসম গণ পৰিষদৰ বিপক্ষে কি হ'ব আপোনালোকৰ প্ৰতিক্ৰিয়া কেনেকুৱা ধৰণৰ আচলতে এইটো এটা গণতান্ত্ৰিক প্ৰক্ৰিয়া এইটো এটা নিৰ্বাচন যিহেতু আমি যোৱাটো বিধানসভা বিধানসভা নিৰ্বাচনত আমি প্ৰায় এশ দুটা সমষ্টি আমি এৰি দিছিলোঁ তাৰ ভিতৰত আমি মাত্ৰ চৌব্বিছখন সমষ্টিত আমি ইলেকশ্যন খেলিছিলোঁ গতিকে এইটো এটা গণতান্ত্ৰিক প্ৰক্ৰিয়া আৰু আমাৰ তৃণমূল কৰ্মী আৰু তেওঁলোকৰ তৃণমূল কৰ্মী সকলোৱে বিচাৰি আছিলে যাতে এককভাৱে নিৰ্বাচনটো থাকে যে কাৰ কোনটো দলৰ কিমান শক্তি আছে এই দল এই নিৰ্বাচনেৰে উজ্বলি উঠিব কিন্তু দেখা গ'ল যে আজি যিগৰাকী আমাৰ সন্মানীয় মন্ত্ৰীগৰাকীয়ে যিখিনি বক্তব্য ৰাখিলে বৰ দুখ দুৰ্ভাগ্যজনক কাৰণ অসমৰ ৰাইজে মিত্ৰজোঁটৰ চৰকাৰখনক ভোট দিছিল কেৱল মাত্ৰ বিজেপিক দিয়া নাছিল মিত্ৰজোঁটৰ চৰকাৰখন অসমৰ বৃহত্তৰ জাতি জনগোষ্ঠীৰ সকলোৰে ভাষা ভাষী লোকৰ কথা ভাবি অসমৰ ৰাইজে পোন্ধৰ বছৰীয়া কংগ্ৰেছ দলৰ যি অপশাসন দুৰ্নীতি ভ্ৰষ্টাচাৰ তাক ওফৰাবৰ কাৰণে মিত্ৰজোঁট চৰকাৰখনৰ বিজেপি নেত্ৰাধীন মিত্ৰজোঁট চৰকাৰখনক ভোট দিছিল কিন্তু শেহতীয়াভাৱে তেওঁলোকৰ কিছু বিধায়ক মই তেওঁলোকৰ সকলোৰে না নকওঁ কাৰণ মই জানো যে বিজেপি দলৰ আপোনালোকৰ এজন বিধায়কৰ কথা আজি কৈছে তাইক যে নয়ন সোণোৱালৰ কথা কৈছে মই মোক কথা সেইটো কথাও মই ক্লিয়াৰ কৰিব লাগিব আপোনালোকক তাৰমানে মই তেওঁলোক তেওঁলোকৰ মাজতো বহুত সৎ সৎ মানুহ আছে সৎ বিশ্বাসী মানুহ আছে বহুত অসম প্ৰেমী বহুত বহুত ব্যক্তি আছে কাৰণ তেওঁ যিসকলে আজি বিজেপি কৰি আছে তেওঁলোকেও বিজেপিৰ আদৰ্শক তেওঁলোক বিজেপিৰ যিবোৰ ভাল কাম দেখি আছিল সেইকাৰণে বিজেপি যোগদান কৰিছে আজি কিন্তু শেহতীয়াভাৱে শেহতীয়াভাৱে যি হিন্দু নাগৰিকত্ব সংশোধনী বিধেয়ক এই বিধেয়কখনক লৈ যি দুটা দলৰ মাজত যি ফাট ফাটৰ সৃষ্টি হৈছে এইটো সঁচাকৈ দুৰ্ভাগ্যজনক কিহৰ কাৰণে ক'লোঁ কাৰণ ইয়াত অসমত আমি অসমীয়া মানুহ সঁচাকৈ বৰ আৱেগিক এই অসমখনত যেতিয়া তেওঁলোকৰ আজিৰ কথা যিটো যিটো মই এটা কথা মই এটা মোৰ দি পইণ্ট নালাগে আপোনালোকৰ মুখপাত্ৰ তাত আছে কৈছে ইতিমধ্যে মোক এই কথাটো লাগে আপুনি তৃণমূলত ঘূৰিছে তৃণমূল কৰ্মীৰ মাজত প্ৰভাৱটো কেনেকুৱা পাব আপোনালোকৰ দিলীপ পাটগিৰি তাত আছে আপোনালোকৰ তাত কৈছে তেখেতে গোটেই কথাখিনি কিন্তু মোক এই কথাটো লাগে যে তৃণমূলত কি প্ৰভাৱ পৰিব কাইলৈ পৰা আপোনালোকৰ বিপক্ষে প্ৰচাৰ চলাম বুলি কৈছে বিজেপি দলে এফালে কৈছে যে অসমখনৰ পৰা আপোনাৰ অসম চুক্তি অৱমাননা কৰা এটা পৰিৱেশ আজি তেখেতে দেখুৱাইছে তেখেতৰ মন্তব্যত গতিকে এই কথাটো লাগে নাই এতিয়া আমাৰ তৃণমূল কৰ্মীসকল এতিয়া বেছি উৎসাহী হৈ কাম কৰিছে আজি আমি নাজিৰা নিচিনা ঠাইত আমি আগতে ইলেকশ্যন খেলিব পৰা নাছিলোঁ আমি ইয়াত বিধানসভা চিটটো প্ৰায় আমি অন্য দলক এৰি দিয়া হয় ইয়াৰ পূৰ্বেও আমি যোৱাবাৰ বিধানসভাত নাই সেই সমষ্টিটো আমি বিজেপি দলক ইয়াত এৰি দিয়া হৈছিল কিন্তু বিজেপি দল ইয়াত জয়ী হ'ব নোৱাৰিলে কিন্তু আমাৰ যিসকল তৃণমূল কৰ্মী তেওঁলোক হতাশ হৈ গৈছিল যিহেতু আমাৰ চিটটো বাৰম্বাৰ আগতে চি পি আইৰ লগত আমি এলায়েন্স কৰি চি পি আইক এৰি দিয়া হয় তাৰপিছত যোৱা যোৱাটো নিৰ্বাচনত আমি বিজেপিক এৰি দিছোঁ কিন্তু এইবাৰ আমাৰ তৃণমূল কৰ্মী যিহেতু আমাৰ নতুন প্ৰজন্মৰ প্ৰাৰ্থী এগৰাকীক আমি আগবঢ়াই আনিছোঁ নতুন প্ৰজন্মৰ প্ৰাৰ্থীগৰাকীক অসমৰ নাজিয়াৰ বিশেষকৈ নাজিয়াৰ যুগতলী পঞ্চায়ত যুগতলী জিলা পৰিষদৰ সকলো ৰাইজে আদৰি লৈছে আপোনাক এতিয়া আপোনালোকৰ বিজেপিৰ ফাইটটো কাৰ লগত হব আপোনালোকৰ এতিয়া এতিয়া যিটো দেখা পাইছো বিজেপি দলৰ লোকো আহিছে আমাৰ ফাইটটো কংগ্ৰেছৰ লগত হবিয়াচলি কাৰণ কংগ্ৰেছ বিজেপি ইয়াত আহিবই নেকি তেওঁলোকেও যিহেতু বিজেপিৰ এতিয়াতো আপোনালোকে এতিয়াতো পঞ্চায়তটো সেনেকুৱা হোৱা নাই অগপ বিজেপি কংগ্ৰেছ তিনিটা তিনিটা পাৰ্টি হিচাপে খেলিছে হয় মই বিজেপি দলৰ ফালৰ পৰা আপুনি এজন জ্যেষ্ঠ নেতা শিৱসাগৰ জিলাৰ আজি আপোনালোকৰ মন্ত্ৰী এনেকুৱা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তাৰপিছত মোক এটা কথা লাগে যে তৃণমূল পৰ্যায়ত অসম গণ পৰিষদে স্পষ্ট কৰিছে যে ইয়াৰ প্ৰভাৱ পৰিব বা অসম গণ পৰিষদৰ ফালৰ পৰা কৈছে যে এনেকুৱা ধৰণে নহয় গোটেই কথাবিলাক যেনেকুৱা ধৰণে আজি অপমান কৰাৰ দৰে এটা পৰিৱেশ কৰিছে বুলি সঁচাকৈ আপোনালোকৰ মন্ত্ৰী অপমান কৰিছে নেকি অসম গণ পৰিষদক নাই আমি এইটো নাভাবোঁ আমাৰ ইয়াত কিবা প্ৰভাৱ পৰিব বুলি কাৰণ আমাৰ বিজেপি আমি ইয়াতে যথেষ্ট শক্তিশালী আৰু মন্ত্ৰী মহোদয়ে যিটো কথা কৈছে সেইটো ক'বলৈ বাধ্য কৰোৱাৰ নিচিনা হৈছে এটা কথা কাৰণে এনেকুৱা ধৰণৰ গণ পৰিষদ দলৰ এটা উমৈহতীয়া আমাৰ যিটো মিত্ৰ দলৰ গোট তেখেতলোকৰ কেইজনমান বিধায়কে ধৰক যেনে ৰমেন্দ্ৰ নাৰায়ণ কলিতা যেনেকৈ ধৰক কমলা কলিতা যেনেকৈ নৰেণ সোণোৱাল যেনেকৈ আপোনাৰ ধৰক আপোনাৰ বিধায়কসকলে আমাক যেনেকুৱা ধৰণৰ মন্তব্য দি থাকে যিবিলাক মন্তব্য মানে আমাৰ চৰকাৰৰ লগত থাকিও তেনেকুৱা এটা মন্তব্য দিয়াটো আচলতে ভাল লক্ষণ নহয় কাৰণ এতিয়া যদি অসম গণ পৰিষদে আঁতৰি যায় এতিয়া এই কথাটো কেনেকুৱা আপোনালোকে সেইটো বিচাৰিছে নেকি নাই আমিতো বিচৰা নাই কাৰণ নিৰ্বাচনৰ আগত যিটো চুক্তি একেলগে থকা আৰু একৈশলৈকে সেইটো থাকিবই থাকিবই কিন্তু পঞ্চায়ত নিৰ্বাচনত তেখেতলোকে যেতিয়া কৈছে আমি অকলে খেলিম তো আমাৰ ভাৰতীয় জনতা পাৰ্টীয়ে ইয়াত আপোনালোকে তেখেতসকলে কৈছে যে আপোনালোক তিনি নম্বৰ পৰ্যায়তে থাকিব প্ৰতিদ্বন্দ্বিতা কংগ্ৰেছ যাব হয় নেকি নাই সেইটো আপুনি পোন্ধৰ তাৰিখে ৰিজাল্টত গম পাব সেইটো বাৰু আমি সেইটো নকওঁ কাৰণ আমি শিৱসাগৰ জিলাখনে কওকচোন আপোনালোকৰ

মই হাণ্ড্ৰেড পাৰ্চেণ্ট কনফিডেণ্ট আপোনাৰ প্ৰতিদ্বন্দ্বিতাত মই ভাবিছো অসম গণ পৰিষদৰ মূল প্ৰতিদ্বন্দ্বী হ'ব আপোনাৰ আমাৰ লক্ষী সন্দী মানে কংগ্ৰেছ দলৰ মানে বিজেপি নাহিব নেকি বিজেপি তেনেকে নাই মই পুৱা বিজেপি নাহিব নেকি আপোনালোকৰ প্ৰতিদ্বন্দ্বিতা কি কব বিচাৰো আৰু মই দুই এজনৰ লগত বিজেপি ইয়াত কিমান শক্তিশালী যথেষ্ট শক্তিশালী যেতিয়া নেকি কেন্দ্ৰত চৰকাৰ হ'ল আমাৰ অসমতো চৰকাৰ আছে সেই হিচাপে আমাৰ ইয়াত তিনিখন জিলা পৰিষদ আছে তিনিখনৰ ভিতৰত আমি এখনত প্ৰতিদ্বন্দ্বিতা কৰিছো যিহেতু নেকি আমি ইয়াত ক্ৰমান্বয়ে আমি জিৰ'ৰ পৰা আৰম্ভ কৰিছো নাজিয়াত আমি অসম গণ পৰিষদ দল জিৰ'ৰ পৰা আৰম্ভ কৰিছো আমাৰ যিখন চিট আমি যিখন চিটত প্ৰতিদ্বন্দ্বিতা কৰিছোঁ সেই চিটখনৰ মই আপোনাক কথাটো কৈছো যে নাজিয়াত আমি যিখন ঠিক আছে আৰু উৎপলৰ ওচৰত আছিলে লগত আছিলে অগপ আৰু বিজেপিৰ কৰ্মী কিন্তু আত্মবিশ্বাসৰ পৰা চাব গ'লে কিছু তাত আমি দেখা পাইছো মই হায়দৰ হোচন ডাঙৰীয়াৰ ওচৰলৈকে আহিব বিচাৰিছো এই যে যি মন্তব্য আজি আগবঢ়ালে আচলতে অগপক আক্ৰমণ কৰিছে কাইলৈ পৰা তেওঁলোক ৰণক্ষেত্ৰত নামিব আৰু হয়তো নিৰ্বাচনী প্ৰচাৰ সভাসমূহতো অগপকো আক্ৰমণত আক্ৰমণ কৰিব লাভটো কাৰ হ'ব বুলি ভাবে পঞ্চায়ত নিৰ্বাচনত ইয়াৰ জৰিয়তে বিজেপি কি লাভান্বিত হ'ব নেকি সেইবাবে এই ধৰণে যে অবিশ্বাস্য সৰ্বসাধাৰণ মানুহে যিধৰণে ভাবিছিল যে দুহেজাৰ ষোল্লত বিজেপি চৰকাৰ অহাৰ পিছত আজিৰ তাৰিখত অসমৰ যিটো পৰিস্থিতি হৈছে এইটো হ'ব বুলি বিজেপিয়ে ভবা নাছিল আজিৰ তাৰিখত স্বাভাৱিকতে আপোনাৰ অসমৰ বিভিন্ন প্ৰান্তত আনকি ব্ৰহ্মপুত্ৰ উপত্যকাৰ যিবোৰ অঞ্চলত বিজেপিৰ শক্তিশালী ঘাটি বৰাক যিবোৰ অঞ্চলত বিজেপিয়ে যথেষ্ট সংখ্যক ভোট পাইছিল ঠৌৰ সৃষ্টি কৰিছিল সেইবোৰ অঞ্চলতো আজি পঞ্চায়ত পৰ্যায়ত বিদ্ৰোহ হৈছে বিজেপিত বিদ্ৰোহ হৈছে কংগ্ৰেছত বিদ্ৰোহ হৈছে অগপত প্ৰাৰ্থিত্বক লৈ বিদ্ৰোহ হৈছে অৰ্থাৎ নীতি আদৰ্শ যে ইয়াত নীতি আদৰ্শৰ প্ৰাসংগিকতা যে নাই সেই কথাটো প্ৰমাণ হৈছে এনেকুৱা ক্ষেত্ৰত বিজেপি কিছু আতংকগ্ৰস্ত হৈছে মাত্ৰ আঢ়ৈ বছৰ বা তিনি বছৰৰ ভিতৰত দলটোৱে যদি পঞ্চায়ত পৰ্যায়ত আপোনাৰ পরাজিত হয় বা দ্বিতীয় হয় কিবা কারণ প্রথম স্বাভাবিকতে প্রথমে হব লাগে শাসক দল দিল্লী সরকার আছে ইয়াত সরকার আছে গতি সেই আতঙ্কগ্রস্ততার কারণে তথে সকলে যদি সাবরিমলত করেছে আজি সুপ্রিম কোর্ট সুপ্রিম কোর্ট কি উচ্চতম ন্যায়ালয় হল আমার সংবিধানের রক্ষক আমার পার্লামেন্টক যদি লক্ষণ হয় পয়সলে নিয়ন্ত্রণত রাখে রাজনৈতিক উদ্ভাণ্ডলিক নিয়ন্ত্রণত রাখে আজি তার জাজমেন্টর বিরুদ্ধে সাপ্রিম হল আপনার বিজেপি আর এসে বিদ্রোহ করেছে অর্থাৎ সুপ্রিম কোর্টক ডিফাই করেছে ফেব্রুয়ারীত রাম মন্দিরের উপর অমিত শাহে হোৱাৰ হেয়ারিং হওয়ার কথা আছে ফেব্রুয়ারী নরই লোকসভার ইলেকশনের আগে আগে আপনার মন্দিরের ইস্যু অলরেডি আরম্ভ হয়েছে আপনার এখেসলে অগপ ইউ ডি এফ ইউ ডি এফৰ লগততো অগপৰ অহিনুকুল সম্পৰ্ক মুম্বাই ৰাস্তাত কংগ্ৰেছ এইটো এফলীয়া কৰি আপোনাৰ যে বিজেপি আমিহে এইটো সেইকাৰণে তেখেতসকলে স্থিতিটো স্পষ্ট কৰিবৰ কাৰণে এইটো এক প্ৰকাৰ ৰাজনীতিত সচৰাচৰ চলা অভিনয়ৰ দৰে অভিনয় অসমত আপোনাৰ মিত্ৰতা ভংগ হ'ব সেই কথাও সঁচা নহয় আৰু আপোনাৰ পঞ্চায়তৰ এই যিটো বাগৰম্বাৰ এই বাগৰম্বাৰে আপোনাৰ বিজেপি যিমান পাৰে লাভান্বিত হোৱাৰ কাৰণে চেষ্টা এটা কৰিছে সেইটো এটা ঠিক আছে ধন্যবাদ মই আহিম আপোনাৰ ওচৰলৈ বাণিজ্যিক বিৰতিৰ সময় হৈছে বিৰতিৰ পিছত পুনৰ উভতি আহিম হিমন্ত বিশ্ব শৰ্মাই আৰু কিছু মন্তব্য কৰিছে সেই মন্তব্য আপোনালোকক দেখুৱাওঁ আমাৰ যি যি বিস্ফোৰক মন্তব্য কৰিছিল সংবাদ মেলৰ অসম্পাদিত ৰূপৰ এটা অংশ এটা বিৰতিৰ পিছত অনুষ্ঠানৰ পৰৱৰ্তী অংশ লৈ পৰিণাম কি হ'ব পাৰে আৰু সেই অংশ হিচাপ নিকাশ চলিছে ষ্টুডিঅ'ৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য কি ধৰণৰ কি গৈছিলে কি আপোনালোকে টিভিত দেখিছে কোনোবাই কৈছে এখন আধাৰ কাৰ্ড নেকি কোনোবাই কৈছে বিলখন হ'লে চাকৰি পাওঁ নেকি গতিকে এইটো এটা অসমত উগ্ৰ জাতীয়তাবাদক বিশ্বাস কৰাতা পাৰ্টীয়ে বিৰোধিতা কৰে তেতিয়া জাতীয় স্বাৰ্থত প্ৰশ্ন আহিব তাৰমানে আমচুৱে বিচৰা কামটো বিজেপিয়ে কৰিব নেকি তাৰমানে ক'ব কেৰু আজি আমচুৱে কিয় বিলখন বিৰোধিতা কৰিছে তাৰমানে হয়তো বিলখন পাছ হলে খোজকাঢ়িব নোৱাৰে মাদানীৰ বিজেপি খোজ কাঢ়িব নোৱাৰে জাতীয়তাবাদৰ লগত উগ্ৰ জাতীয়তাবাদৰ সংঘাত হবই কৰবাত ক'ৰবাত মৌলাবাদৰ লগত আমাৰ সংঘাত হবই আৰু সেইটোৰ কাৰণে আমি সাজু আছো অলপো আমি চিন্তা কৰা নাই নহ'লে সংখ্যালঘু ছাত্ৰ সন্থাই গুৱাহাটীত মটৰ চাইকেল চলাই আহিলে যেনে তেনে এন আৰ চিত তেওঁলোকে সোমাইছে তেওঁলোকে গুৱাহাটীৰ ৰাজপথতাইকেল লৈ আহি আমাৰ জাতিটোক আঙুলিটো সাহস কৰিলে আৰু আমি একাংশ সংবাদ মাধ্যমে তেওঁলোকক হিৰো বনাই দিলো তাৰ স্বাৰ্থ আমি পূৰণ কৰি আছো ইয়াক বহি কালি পৰহি আনচুক জাতীয় সংগঠন বনাই দিলে এনেকুৱা পৰিৱেশ যে ষাঠিটা জাতীয় সংগঠন মই লিষ্টখন চাইতো হাইৰাণ তাত খোজ কাঢ়িব নোৱাৰে আমচুৰ ৰাস্তাত বিজেপি খোজ কাঢ়িব নোৱাৰে কোনোবা কোনোবা আঞ্চলিক দলে আমচুৰ লগত খোজ কাঢ়িব কিন্তু আমি আমচুৰ লগত খোজ কাঢ়িব নোৱাৰো গতিকে আমি ভাবো হাৰ্দিক হওক নহওক যিকো হাৰোঁ ডেট ইজ এ ডিফাৰেণ্ট থিং কিন্তু ৰাষ্ট্ৰবাদ আৰু সুস্থ জাতীয়তাবাদৰ সপক্ষে বিজেপিয়ে কাম কৰি যাব লাগিব পৰিণাম যি হব হব তাক লৈ তীব্ৰ তীব্ৰ শব্দটো মই মই ডিফাৰ কৰো কাৰণ এইবিলাক শব্দ বহুত তীব্ৰ বুলি কলে চূড়ান্ত বুলি কলে বহুত ডাঙৰ শব্দ বুজাই অসমীয়া আভিধানিক শব্দত আন্দোলন হব পাৰে কিন্তু তীব্ৰ চূড়ান্ত আপুনি অসমীয়া মিডিয়ামত পঢ়িছে এই শব্দ কৰিবৰ কাৰণে বৰাক ভেলীত তীব্ৰ আন্দোলন হ'ব নেকি ধুবুৰী গোৱালপাৰা তীব্ৰ আন্দোলন হ'ব নেকি তীব্ৰ কৰিবৰ কাৰণে আমিতো ডেমগ্ৰাফিকেলি বাৰখন জিলাত আমি নায়েই দেখোন ক'ৰ পৰা তীব্ৰটো হ'ব আনলেজ সংখ্যালঘু ছাত্ৰ সন্থা আমাৰ লগত নাথাকিলে গতিকে এই ধৰণৰ টাৰ্গেট কৰিব গৈ হিমন্ত বিশ্ব শৰ্মাই এই অভিযোগটো দিছে যে আমচুৰ পথেৰে কোনোবা আঞ্চলিক ৰাজনৈতিক দল বা অসম গণ পৰিষদে চলিলেও গতিকে এই ধৰণৰ এই ধৰণৰ কথাবোৰে কিন্তু নিৰ্বাচনী প্ৰচাৰ সভাতো ৰাইজৰ মাজলৈ লৈ যাব ইংগিতো স্পষ্ট পোৱা গৈছে পাটগীৰি ডাঙৰীয়া কি কব ৰাইজৰ মাজত এই কথাবিলাক বুজাব তেওঁলোকে তেওঁলোকৰ এজেণ্ডাটো পূৰণ কৰিলে তেওঁৰ বাবে ৰাষ্ট্ৰীয়তাবাদ তেওঁটো ৰাষ্ট্ৰীয়তাবাদৰ সাধনাৰ কথা কয় ৰাষ্ট্ৰীয়তাবাদৰ সাধনা তেওঁৰ বাবে এডাল জখলা ৰাজনৈতিক জখলা কিন্তু আমাৰ বাবে সাধাৰণ মানুহৰ বাবে ৰাষ্ট্ৰীয়তাবাদ জাতীয় ঐক্য জাতীয় ধৰ্ম সম্প্ৰদায় নিৰ্বিশেষে দেশৰ মানুহৰ ভাৰতীয় মানুহৰ এটা নিৰ্বিচ নিৰৱ্ছিন্ন অনুশীলন হ'ল ৰাষ্ট্ৰীয়তাবাদ আমি তেনেকৈ বুজোঁ কিন্তু তাৰ লগে লগে এইটোও বুজোঁ যে আমি আঞ্চলিকতাবাদী আমাৰ প্ৰাথমিকতা প্ৰাথমিকতা হ'ল অসমৰ ভূখণ্ডটোৰ জাতি জনগোষ্ঠীৰ ভিন্ন সম্প্ৰদায় মিলি আমাৰ জাতীয় ঐক্য সুদৃঢ় কৰা অসমৰ ভূখণ্ডখনক অৰ্থনৈতিকভাৱে ৰাজনৈতিকভাৱে শক্তিশালী কৰি তোলা সেইটোৱে হ'ল আমাৰ আঞ্চলিকতাবাদী এই আঞ্চলিকতাবাদ আৰু ৰাষ্ট্ৰীয়তাবাদৰ সংঘৰ্ষ কেতিয়াও হোৱা নাই তেওঁলোকে যেতিয়া ৰাষ্ট্ৰীয়তাবাদ ক'ব অসমতো বাহিৰত নহয় ৰাষ্ট্ৰীয়তাবাদ অসমৰ বাহি অসমটো বাহিৰত নহয় কিন্তু অসমত আঞ্চলিকতাবাদ অতি সুস্থিৰ আৰু শক্তিশালী আৰু তেওঁলোকৰ দলটোৱেই ভিন্ন আঞ্চলিকতাবাদী শক্তিৰ সহায়তহে চৰকাৰ কৰিছে আপুনি পাঞ্জাৱত সিদিনালৈকে আকালী দল আছিল ভিন্ন ৰাজ্যত তেওঁলোকে সমৰ্থন লৈ পেলাইহে কৰিছিল হেৰি এতিয়া জনতা ইউ দল তেওঁলোক এই বিহাৰত এটা হেৰি কি বুলি কয় আঞ্চলিকতাবাদী আৰু সেইটো হেৰিত লিখাও আছে এটা হেৰিত এই ইলেকশ্যন কমিশ্যনত তেওঁ ৰিজনেল পলিটিকেল পাৰ্টি বুলি লিখাও আছে তাত তেওঁলোকে দুই নম্বৰত থাকি তেওঁলোকক সহায়ত তেওঁলোকে চৰকাৰ গঠন কৰিছে গতিকে তেওঁ আঞ্চলিকতাবাদী বুলি এটা মানে প্ৰচন্ন এটা হেৰি বাক্য এটা ব্যৱহাৰ কৰিছে যিটো মানে শোভনীয় নহয় বুলি মই ভাবোঁ আগতে কলো যে আমি অসমৰ ভিতৰত থকা ভাৰতীয় মানুহৰটো বিৰোধী নহয় আমি বিৰোধী বিদেশীৰ সি হিন্দু হওক আৰু মুছলমান হওক এওঁ হ'ল হিন্দু বিদেশীৰ বিৰোধী নহয় মুছলমান স্বদেশীৰো তেওঁ বিৰোধী বিদেশী বাদ তেওঁলোক মইতো আগতে কলো ৰাষ্ট্ৰীয়তাবাদ তেওঁৰ কাৰণে এটা ৰাজনৈতিক জখলা আৰু সেই ৰাজনৈতিক জখলা দলত উঠিবলৈ সেইকাৰণে মৃত্যু আসন্ন হৈছে এইটো কাৰণে মৃত্যু আসন্ন আপোনাৰ এটা ষ্টেণ্ড ক্লিয়াৰ হ'ব লাগে যে এখেতসকলৰ ভিত্তি হ'ল এতিয়া জাতিটো অস্তিত্বৰ সংকটত অস্তিত্বৰ সংকট গভীৰ হৈছে স্বাধীন ফালৰ পৰা জাতিটো প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্যিক চৰকাৰে নাগৰিকত্ব সংশোধনী বিধায়কখন সমৰ্থন কৰিছে এনেকুৱা সংকট কালত এখেতসকলেও কিন্তু তৃণমূল পৰ্যায়ৰ ৰাইজে বিচৰাৰ পিছতো নেতৃত্ব কিন্তু সাহসেৰে এখেতসকলে সাহসী মন্তব্য কৰিব পৰা নাই পঞ্চায়তৰ ইলেকশ্যন এই যিটো কথা এখেতসকলক গালি ভৰা কিবা কৰা আৰু তেখেতসকলেও আজি প্ৰত্যুত্তৰ দিয়া এই গোটেই কাৰোবাৰটো হ'ল বিজেপিৰ স্বাৰ্থ হ'ল যে ব্ৰহ্মপুত্ৰ উপত্যকাত বা আপোনাৰ যি যিবিলাক ঠাইত অগপৰ ভিত্তি শক্তিশালী আছিল সেইবোৰ ঠাইৰ ভোটাৰক তেখেতসকলে আকৃষ্ট কৰাৰ বাবে কৈছিল যে নখন জিলাত আমি নাই ন

আপোনাৰ আমচু ৰাস্তাৰে আপোনালোক চলিছে নেকি কি ক'ব কি ক'ব প্ৰত্যুত্তৰ কি দিব এই ধৰণৰ মেছেজ কিন্তু নিৰ্বাচনৰ প্ৰচাৰ সভাসমূহত বিজেপিয়ে চলাব নহয় আচলতে শুনক মাননীয় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কোৱাৰ দৰে আচলতে কোনোবা আমচুৱে তেওঁলোকৰ কথা তেওঁলোকৰ বাটেৰে নচলে এইবিলাক কথা এনেকুৱা নহয় আমি অসম গণ পৰিষদ দল ঊনৈছশ এসত্তৰ চনৰ চৌব্বিছ মাৰ্চলৈকে অহা সকলো হিন্দু মুছলমানেই হওক সকলোৰে প্ৰতি আমি দায়বদ্ধ সকলোকে আমি আকোৱালি লৈছোঁ ভাৰতীয় নাগৰিক হিচাপে আঁকোৱালি লৈছোঁ অসমত থাকিবলৈ দিছোঁ আমি কোনো বঙালীৰ বিৰোধী নহয় কোনো মুছলমানৰ বিৰোধী নহয় কোনো হিন্দুৰ বিৰোধী নহয় কোনো খ্ৰীষ্টানৰ বিৰোধী নহয় আমি ঊনৈছশ এসত্তৰ চনৰ চৌব্বিছ মাৰ্চৰ পিছত অহা অবৈধ বিদেশী নাগৰিকৰ বিৰোধী সি মুছলমানেই হওক কি বঙালীয়ে হওক সি হিন্দুৱে হওক সি যিয়েই নহওক আৰু ঊনৈছশ এসত্তৰ চনৰ চৌবিছ মাৰ্চলৈকে যিসকল লোক আহিলে তেওঁলোক বঙালীয়ে হওক বা মুছলমানেই হওক হিন্দুৱে হওক তেওঁলোকক নিৰাপত্তা দিয়া দায়িত্ব আমাৰ আছে আমি লৈছোঁ গতিকে তাৰ পিছত অহা কোনো মানুহক আমি আগত গ্ৰহণ কৰিব নোৱাৰোঁ হিমন্ত বিশ্ব শৰ্মাই এটা পলাৰাইজেশ্যন কৰিবলৈ বিচাৰিছে আমচু কাকত আনি আমচুৰ বিৰোধিতা কৈছে আমচুইটো নিজৰ কথা আমি অসমৰ সকলো দল সংগঠনে বিৰোধিতা কৰিছে সকলো বুদ্ধিজীৱীয়ে বিৰোধিতা কৰিছে তেওঁলোকৰ বিজেপিৰ চৰকাৰ মণিপুৰৰ মেঘালয়ৰ বিৰোধিতা কৰিছে নাগালেণ্ডৰ বিৰোধিতা কৰিছে তেওঁ সেইবিলাকত কেম্পেইনিং কৰি সেইবিলাক চৰকাৰ আনিছে সেইবিলাক চৰকাৰে তেওঁলোকৰ মিত্ৰজোঁট গোষ্ঠীয়ে বিৰোধিতা কৰিছে তেওঁলোকৰ বিধায়কে বিৰোধিতা কৰিছে আচলতে বিজেপিৰ চৰকাৰ বিজেপিৰ দলটো হৈছে কি তেওঁলোকৰ বিজেপিৰ দলটোৰ ভিতৰত এইবিলাক কি লাগি আছে আচলতে আমি অসম গণ পৰিষদ দল অতি শক্তিশালী আৰু ঐক্যবদ্ধভাৱে এই নাগৰিকত্ব সংশোধনী বিধেয়ক দুহেজাৰ বিৰোধিতা কৰিছো বিৰোধিতা কৰি যাম অসমবাসীয়ে ইয়াৰ বিৰোধিতা কৰি যাব আৰু এই কেতিয়াও এই কথাটো মানি লোৱা নহব অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষাৰ লগত ইয়াৰ কোনো আপোচ কৰা নহ'ব ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যদি প্ৰকৃতাৰ্থত এজন অসমীয়া হয় অসমক ভাল পোৱা এজন অসমীয়া হয় তেওঁৰ নৈতিকতা যদি আছে অসমীয়া ৰাইজৰ প্ৰতি যদি দায়বদ্ধতা আছে মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই নাগৰিকত্ব সংশোধনী বিধেয়কখন বিৰোধিতা কৰা উচিত তেওঁৰ দায়িত্ব আৰু কৰ্তব্য বুলি আমি ঠিক আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই অনুষ্ঠান আমাৰ সময় শেষ হৈছে আজি আচলতে অসম গণ পৰিষদক এখন বিস্ফোৰক সংবাদমেল যোগে যি ধৰণে আক্ৰমণ কৰিছিল হিমন্ত বিশ্ব শৰ্মাই আৰু সেইবাবে প্ৰশ্নটো উত্থাপিত হৈছিলে মিত্ৰ যেতিয়া শত্ৰু হয় পৰিণাম কি হ'ব সন্মুখত পঞ্চায়ত নিৰ্বাচন গতিকে ৰাজনৈতিকভাৱে যি ধৰণৰ অংক কৰা হৈছে সেই অংকত কিমান দূৰ সফল হয় উত্তৰ ওলাব সেই অংকৰ নিৰ্বাচনৰ ফলাফলৰ পিছতহে আৰু ইয়াৰ লগে লগে আজি সবিশৰ পৰা মই শান্তনু মহন্তই বিদায় লৈছোঁ আপোনাৰ আটাইকেই ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ